নমস্কাৰ এই ঐতিহ্যমণ্ডিত দৰং মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ পলাশমণি শইকীয়া মহোদয় এই ঐতিহ্যমণ্ডিত মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি সন্মানীয় ডক্টৰ খৰ্গেশ্বৰ বৰকটকী মহোদয় মহাবিদ্যালয়ৰ উপাধ্যক্ষ আমাৰ বন্ধু প্ৰতিম প্ৰণৱজ্যোতি দাস মহোদয় অধ্যাপিকা ডক্টৰ পল্লৱিকা শৰ্মা অনুজ প্ৰতিম ডক্টৰ সঞ্জয় ডেকা প্ৰমুখ্যে এই মহাবিদ্যালয়ৰ সমূহ অধ্যাপক অধ্যাপিকাবৃন্দ আৰু ছাত্ৰ ছাত্ৰীসকল আমাক ক'বলৈ কোৱা হৈছে দি আইডিয়া অফ ইনফৰমেশ্যন নলেজ এণ্ড উইজডম দুটা ভাগ আছে উইথ special focus on the profounder Indian sense of the word Jnana. Profounder Indian sense of the word Jnana. আমি যিমান পাৰো সহজকে ক'বলৈ যত্ন কৰিম কিন্তু বিষয়টোই টান বিষয়টোত কোৱা হৈছে profounder Indian sense of the word Jnana, not the ordinary sense of the word Jnana. আমি জ্ঞানৰ সাধাৰণ অৰ্থৰ বিষয়ে জানিব খোজা নাই জানিব খুজিছো জ্ঞানৰ গভীৰতৰ অৰ্থ আৰু সেয়াও ভাৰতীয় দৃষ্টিত প্ৰফাউণ্ডাৰ ইণ্ডিয়ান সেন্স অফ দি ৱৰ্ড জ্ঞান আৰু ইয়াত জ্ঞান বুলি কোৱা হৈছে স্পেচিয়েল ফোকাছ অন দি প্ৰফাউণ্ডাৰ ইণ্ডিয়ান সেন্স অফ দি ৱৰ্ড নলেজ বুলিও কোৱা নাই আমি ইন দি প্ৰফাউণ্ডাৰ ইণ্ডিয়ান সেন্স অফ দি ৱৰ্ড জ্ঞান কিন্তু তাৰ ওপৰৰ যিটো ভাগ তাত আমি যিটো ইনফৰমেশ্যন নলেজ আৰু উইজডম এই তিনিটাৰ আমি সাধাৰণ অৰ্থৰ বিষয়ে আলোচনা কৰিম আৰু আমি প্ৰায়েই এই কেইটা শব্দ আমি আলোচনা কৰোঁ তথ্য জ্ঞান প্ৰজ্ঞা কিন্তু সাধাৰণতে আমি তাৰ খুব যিটো স্পষ্ট পাৰ্থক্য সেই বিষয়ে আমি ইমান সচেতনো নহওঁ হোৱাট ইজ কল্ড ইনফৰমেশ্যন হোৱাট ইজ কল্ড নলেজ এণ্ড হোৱাট ইজ কল্ড উইজডম দেখাততো তিনিটা অলপ একে ধৰণৰ যেন লাগে আকৌ কেতিয়াবা কোনোবাই কোৱা শুনো যে ইনফৰমেশ্যন ইজ নট নলেজ বাট দেন হোৱাট ইজ ইনফৰমেশ্যন ইনফৰমেশ্যনৰ লগত নলেজৰ পাৰ্থক্য কি আৰু এই বক্তৃতাটো আপোনালোকে আয়োজন কৰিছে ভাৰতীয় জ্ঞান পৰম্পৰাৰ ব্যাপক সন্দৰ্ভত যদিও আজি বিষয়টোত ভাৰতীয় জ্ঞান পৰম্পৰাৰ আন দিশবোৰৰ বিষয়ে কোৱা মোৰ দায়িত্ব নহয় তথাপি মই সাধাৰণভাৱে ভাৰতীয় জ্ঞান পৰম্পৰা বুলি ক'লেনো আমি কি বুজো মই এটা সাধাৰণ ধাৰণা দি ল'ব বিচাৰিছোঁ আৰু তাৰো আগতে মোৰ দৃষ্টিত ভাৰতীয় জ্ঞান পৰম্পৰাৰ একেবাৰে বিগত সহস্ৰাব্দত সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰত মোৰ দৃষ্টিত প্ৰথম প্ৰবক্তা আছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ কেৱল শংকৰদেৱেই নহয় তেওঁৰ যিসকল পূৰ্বসূৰী অসমৰ বৈষ্ণৱ মহাপুৰুষসকল আপোনালোকে ক'ব কিয় অন্ততঃ ভাৰত প্ৰশংসা বিষ্ণু পুৰাণে কৰিছে ভাগৱতে কৰিছে তাৰ পিছত সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰত ইয়াত বিৰল ব্যতিক্ৰম সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতেই প্ৰায় 1500 শতিকা মানৰ পৰা অসমৰ প্ৰতিগৰাকী বৈষ্ণৱ মহাপুৰুষে ভাৰতৰ বন্দনা গাই গৈছে তেওঁলোকৰ সৃষ্টিৰ পাতে পাতে তাৰ নিশ্চয় কিবা কাৰণ আছিল কাৰণ সেই সময়ত কেৰালাৰ বৈষ্ণৱ মহাপুৰুষসকলে ভাৰতৰ বন্দনা গাইছিল নে গোৱা নাছিল আই এম পাৰ্চনেলি নট এৱেৰ বা সেই সময়ত বংগদেশৰ বৈষ্ণৱ মহাপুৰুষসকলে ভাৰত বন্দনা গাইছিল নে গোৱা নাছিল আই এম পাৰ্চনেলি নট এৱেৰ আৰু সেইবাবে মই কৈছোঁ একেবাৰে বিৰল কথা এইটো কাৰণ তেওঁলোকে আধ্যাত্মিক সৃষ্টিৰ পাতে পাতে ভাৰত বন্দনা নাগালেও কোনো আপত্তি কাৰণ নাছিল আৰু শংকৰদেৱেতো আটাইতকৈ বেছি 43 বাৰ তেওঁৰ সৃষ্টিৰ পাতে পাতে তেওঁ এবাৰো অসমৰ নাম উল্লেখ কৰা নাই শংকৰদেৱে এবাৰো প্ৰাগজ্যোতিষপুৰ কামৰূপ এইবোৰ শব্দ উল্লেখ কৰা নাই কিন্তু কেৱল ভাৰতবৰ্ষৰ নাম
43 বাৰ উল্লেখ কৰিছে শংকৰদেৱে অকলেই একেবাৰে মাধৱ কণ্ডলী অনন্ত কণ্ডলী এজনেও বাদ দিয়া নাই মোৰ তাত আজি ইয়াত তথ্য গোটেই নাই আৰু তাৰ পিছত কালি মই এটা ফেসবুক চাই থাকোঁতে হঠাৎ আমাৰ এজন অগ্ৰজ পথপ্ৰদৰ্শক ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ কেন্দ্ৰীয় প্ৰচাৰ দলৰ সদস্য মাননীয় মুকুল কানিতকৰ মহোদয়ে এটা বক্তৃতাত এটা মই কথা শুনিলোঁ তেওঁ কৈছে যে যদি আমি ভাৰতবৰ্ষৰ বিষয়ে জানিব বিচাৰিছোঁ তেনেহ'লে তাৰ প্ৰথম চৰ্তটো হ'ল মই যে এজন গৌৰৱশালী ভাৰতীয় সেই কথাটো প্ৰথম অনুভৱ কৰিব লাগিব ভাৰতত জন্মগ্ৰহণ কৰাটো যে মই জন্মগ্ৰহণ কৰি বা জন্মগ্ৰহণ কৰাটো যে কিমান গৌৰৱৰ কথা সেই গৌৰৱ যেতিয়ালৈকে মই অনুভৱ কৰিব নোৱাৰিম তেতিয়ালৈকে মই ভাৰতবৰ্ষৰ I cannot get into the heart of India আৰু সেই দৃষ্টিতেই মই কৈছোঁ শংকৰদেৱ ভাৰতীয় জ্ঞান পৰম্পৰাৰ প্ৰথম প্ৰবক্তা বুলি কিয় কৈছোঁ আনসকলেতো ভাৰত বন্দনা কৰিছেই মই কেৱল শংকৰদেৱে কোৱা কৈছে ভাৰতত বাঞ্চু জন্ম আমি দেৱ যত ভাৰতত বাঞ্চু জন্ম আমি দেৱ যত অৰ্থাৎ আমি এই যে ৩৩ কোটি দেৱতাৰ কথা কওঁ প্ৰতিগৰাকী দেৱতাই ভাৰতত জন্মগ্ৰহণ কৰিব বিচাৰে হেনো মই কোৱা কথা নহয় শংকৰদেৱে লিখি থৈ গৈছে কৈছে লোভী আছে জন্ম হেন ভাৰতত অৰ্থাৎ আমি সেইখন ভাৰতবৰ্ষত উইদাউট বিং দেৱতা আমি জন্মগ্ৰহণ কৰিছোঁ তাৰা সবে কিনো পুণ্য কৰিছে শোভন কিবা ঈশৱত হৰি ভৈলা সুপ্ৰসন্ন অৰ্থাৎ হৰি সুপ্ৰসন্ন হৈ আমি অতীতত আমাৰ পূৰ্বজনমসমূহত আমি কিবা ভাল কাম কৰিছোঁ পুণ্য কাম কৰিছোঁ তাৰ বাবে আমি জন্মগ্ৰহণ কৰিছোঁ অৰ্থাৎ এই যিটো প্ৰচাৰ কাৰ্য ভাৰতীয় জ্ঞান পৰম্পৰাৰ প্ৰচাৰ কাৰ্য ভাৰতবৰ্ষত জন্মগ্ৰহণ কৰাটো যে এটা বিৰাট গৌৰৱৰ কথা তাৰ বীজ ৰোপণ হৈছিল আমাৰ এই অসম ভূমিত কেৱল শংকৰদেৱ নহয় শংকৰদেৱ মাধৱদেৱ আৰু সেই সময়ত ভাৰতবৰ্ষত মই কৈছোঁ তাৰ আগতে কেৱল বিষ্ণু পুৰাণ আৰু ভাগৱতত ভাৰত বন্দনা আছে আৰু সেই পৰম্পৰাই অব্যাহত ৰাখি একেবাৰে ঊনবিংশ শতিকাত বিংশ শতিকাত ভাৰতৰ সনাতন অন্তৰাত্মাৰ নৱজাগ্ৰত বীৰ বিগ্ৰহ বিবেকানন্দ আৰু তাৰ পিছত মই যিজনৰ শিক্ষাৰে শিক্ষিত হৈছোঁ মাটিৰ পৃথিৱীত দিব্য জীৱনৰ স্বপ্নদ্ৰষ্টা মহাযোগী মহাঋষি শ্ৰী অৰবিন্দই ভাৰতীয় জ্ঞান পৰম্পৰাৰ প্ৰবক্তা ৰূপে কাৰ্যনিৰ্বাহ কৰিছিল আৰু তাৰ পিছত বহু আছে মই কেৱল মাত্ৰ এই যে ভাৰতত জন্মগ্ৰহণ কৰাৰ লগত যে মই গৌৰৱ অনুভৱ কৰিব লাগিব সেই বীজ শংকৰদেৱে জানিছিল আৰু সেইবাবেই তেওঁ সেই ধৰণে লেখা কেৱল এইটোৱেই নহয় 43 বাৰ ভাৰতৰ নাম উল্লেখ কৰিছে শংকৰদেৱ মাধৱদেৱ মাধৱ কণ্ডলী অনন্ত কণ্ডলী অনাৱশ্যকভাৱে আপাত দৃষ্টিত অনাৱশ্যকভাৱে আৰু তাৰ পিছত তেনেহ'লে ভাৰতীয় জ্ঞান পৰম্পৰা মানে কি কিয় ভাৰতবৰ্ষৰ প্ৰতি মই এজন গৌৰৱশালী নাগৰিক হ'লেহে গৌৰৱশালী সন্তান বুলি নিজক ভাবিব পাৰিলেহে মই ভাৰতীয় জ্ঞান পৰম্পৰাৰ বিষয়ে জানিব পাৰিম আমি এই ভাৰতীয় জ্ঞান পৰম্পৰা এই বাক্যাংশ বিগত 10 বছৰৰ পৰা শুনি আহিছোঁ 2014 চনৰ পৰা and it has become prominent from 2020 অৰ্থাৎ যেতিয়াৰ পৰা নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি গৃহীত হৈছে NEP 2020 যেতিয়া ভাৰতীয় জ্ঞান পৰম্পৰাক এটা বিশেষ ভূমিকা প্ৰদান কৰা হৈছে বিশেষ মৰ্যাদা দিয়া হৈছে তেতিয়াৰ পৰা আমি আৰু সচেতনভাৱে ভাৰতীয় জ্ঞান পৰম্পৰা অথবা ইণ্ডিয়ান নলেজ সিস্টেম এই বাক্যশাৰী আমি শুনিবলৈ লৈছোঁ তাৰ আগত এশাৰী বাক্য শুনিছিলোঁ আমি ইণ্ডোলজি ভাৰত তত্ত্ব আচলতে এটা একাডেমিক ষ্টাডি আৰু ভাৰত তত্ত্ব শব্দটো ভাৰতীয়সকলে ব্যৱহাৰ কৰা নাছিল ভাৰত তত্ত্ব শব্দটো ব্যৱহাৰ কৰিছিল পাশ্চাত্যবাসীয়ে ভাৰতৰ বিষয়ে জনাৰ বাবে ঠিক ভাৰতৰ বিষয়েও নহয় আসলতে দক্ষিণ এছিয়াৰ বিষয়ে জনাৰ বাবে আৰু দক্ষিণ এছিয়াৰ এটা অংগ হিচাপে ভাৰতবৰ্ষৰ বিষয়েও তেওঁলোকে জানিছিল আৰু এই ভাৰত তত্ত্ব বিষয়টোৱে
কেৱল মাত্ৰ 4টা বিষয়বস্তু নিৰ্দিষ্টভাৱে অন্তৰ্ভুক্ত কৰিছিল লেংগুৱেজ লিটাৰেচাৰ হিষ্ট্ৰী আৰু হ'ল কালচাৰ লেংগুৱেজ লিটাৰেচাৰ হিষ্ট্ৰী আৰু কালচাৰ এই 4টা বিষয় অন্তৰ্ভুক্ত কৰিছিল এণ্ড ইট ৱাজ এ পিয়ৰলি একাডেমিক ডিচিপ্লিন মানে এই যে আপোনালোকৰ মেথডলজি ইভেলুৱেশ্যন চিলেবাছ এটা ষ্ট্ৰিক্ট একাডেমিক ৰিজিম কিন্তু IQS মানে কি তেনেহ'লে IQS এই বাক্যাংশটো এই ফ্ৰেজ আমি ব্যৱহাৰ কৰিছোঁ ভাৰতীয়সকলে নিজে ব্যৱহাৰ কৰিছে and it is not purely academic study it could be even non-academic study also আৰু সেইভাবে নতুন শিক্ষানীতিত আমাৰ দৰে প্ৰেক্টিশনাৰকো এই ভাৰতীয় জ্ঞান পৰম্পৰাত অন্তৰ্ভুক্ত হোৱাৰ সুযোগ প্ৰদান কৰা হৈছে যে it may not be a strict academic discipline একাডেমিক হোক নন একাডেমিক হোক প্ৰথমটো ইণ্ডোলজিৰ লগত তাৰ পাৰ্থক্য তেনেহ'লে ভাৰতীয় জ্ঞান পৰম্পৰা মানে কি তেনেহ'লে আৰু যেহেতু এইটো কেৱল মাত্ৰ আমি বিগত এক দশকৰ পৰা শুনিছো it could be variously defined by various authors because it is an evolving subject এটা বিৱৰ্তনশীল বিষয় গতিকে ভিন্ন জনে তাক ভিন্ন ধৰণে ব্যাখ্যা কৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে কিন্তু মোক তিনিজন লেখকৰ সদ্য প্ৰকাশিত ভাৰতীয় জ্ঞান পৰম্পৰা বিষয়ক এখন কিতাপত তিনিজন লেখকে মাত্ৰ এশাৰী বাক্যৰ এটা সংজ্ঞা প্ৰদান কৰিছে আৰু এশাৰী বাক্য যদিও এইটো একেবাৰে shortest possible definition in my opinion it is the most comprehensive definition of IQS but still it could be variously defined by various authors তেওঁলোক তিনিজনে কৈছে বি মহাদেৱন বিনায়ক ৰজত ভাট নাগেন্দ্ৰ পাভনা আৰেন তেওঁলোকে কৈছে IQS is a generic phrase that covers practically everything about India not only culture history language literature everything about India আৰু everything মানে সকলো আৰু এই বাক্যাংশটোৱে ভাৰতীয় জ্ঞান পৰম্পৰাৰ এশাৰী বাক্যৰ এই সংজ্ঞাটোৱে অন্তত মোক মুগ্ধ কৰিছে আৰু ভাৰতীয় জ্ঞান পৰম্পৰা এই বাক্যাংশটোত ইণ্ডিয়ান আৰু নলেজ এই দুটা শব্দ বিজড়িত হৈ আছে সংপৃক্ত হৈ আছে আৰু আমি দুটা শব্দৰ ভিতৰত আজি এই জ্ঞান নলেজ শব্দটোৰ ওপৰত আলোকপাত কৰিম কিন্তু তাৰ আগতে যদি আমি আৰু এটা অন্য দৃষ্টিভংগীৰ ফালৰ পৰা যদি আমি জানিবলৈ বিচাৰো যে তেনেহ'লে ভাৰতীয় জ্ঞান পৰম্পৰা মতে আচলতে কি শ্ৰী অৰবিন্দই প্ৰায় 100 বছৰ পূৰ্বেই মাত্ৰ এশাৰী বাক্যত ভাৰতীয় জাতীয়তাবাদৰ জীৱনব্ৰত কি কিয় পৃথিৱীৰ সমগ্ৰ জাতীয়তাবাদী দৃষ্টিভংগীৰ সৈতে ভাৰতীয় জাতীয়তাবাদ পৃথক আৰু অনন্য পৃথিৱীৰ কোনো প্ৰান্তৰ কোনো ৰাজ্যৰ কোনো দেশৰ নেশ্যনেলিজমৰ সৈতে ভাৰতীয় জাতীয়তাবাদ নিমিলে কিয় নিমিলে তেওঁ কৈছে টু ৰিকভাৰ ইণ্ডিয়ান থট to recover Indian character, to recover Indian perceptions, to recover Indian energy, to recover Indian greatness. তেনেহ'লে এয়া জানো তেওঁ মিছন অফ ইণ্ডিয়ান নেশ্যনেলিজমৰ বিষয়ে কৈছে and this is also the mission of Indian knowledge system to recover Indian thought, Indian character, Indian perceptions, Indian energy, Indian greatness. কিয় ইণ্ডিয়ান গ্ৰেটনেছ মই ৰিকভাৰী কৰিব লাগে ইণ্ডিয়ান কেৰেক্টাৰ কিয় ৰিকভাৰী কৰিব লাগে ইণ্ডিয়ান পাৰচেপশ্যন কিয় মই ৰিকভাৰী কৰিব লাগে কিয় মই তাৰ পুনৰুদ্ধাৰ কৰিব লাগে নকৰিলে কি হ'ব উই আৰ অলৰেডি হেপিলি ডমিনেটেড বাই ৱেষ্টাৰ্ণ নলেজ ছিষ্টেম কিয় কৰিব লাগে কিয় ভাৰতীয় জাতীয়তাবাদ আমি অনন্য বুলি কৈছোঁ তাৰ পিছৰ এশাৰী বাক্যৰেই পিছৰ শাৰীটোত কৈছে and to solve the problems that perplex the world কৈছে যিবোৰ সমস্যাই বিশ্ববাসীক এতিয়ালৈ বিভ্ৰান্ত কৰি ৰাখিছে সেই সমস্যাবোৰৰ সমাধান কৰাৰ বাবে তেনেহ'লে ভাৰতীয় জাতীয়তাবাদৰ লক্ষ্য কেন্দ্ৰ ভাৰতবৰ্ষ নহয় সমগ্ৰ বিশ্ব যিবোৰ সমস্যাই পৃথিৱীৰ মানুহক বিভ্ৰান্ত কৰিছে
সেই পৃথিৱীৰ মানুহক সেই সমস্যাৰ পৰা মুক্তি দিয়াৰ বাবে উই ৱান্ট টু ৰিকভাৰ ইণ্ডিয়ান থট, উই ৱান্ট টু ৰিকভাৰ ইণ্ডিয়ান কেৰেক্টাৰ, উই ৱান্ট টু ৰিকভাৰ ইণ্ডিয়ান পাৰচেপশ্যন, উই ৱান্ট টু ৰিকভাৰ ইণ্ডিয়ান এনাৰ্জি এণ্ড ইণ্ডিয়ান গ্ৰেটনেছ। কিন্তু তাৰ পিছত কৈছে কেনেকৈ? কৈছে ইন এন ইণ্ডিয়ান স্পিৰিট, ইন এন ইণ্ডিয়ান স্পিৰিট এণ্ড ফ্ৰম দি ইণ্ডিয়ান ষ্টেণ্ড পইণ্ট। হোৱাই দিছ কম্পালচন? আমি পাশ্চাত্যৰ দৃষ্টিভংগীৰে, পাশ্চাত্য প্ৰকৃতিৰে আমি জগতৰ সমস্যাৰ সমাধান কৰিব নোৱাৰোঁ নেকি? গীতাই কৈছে এয়া ভাৰতৰ এটা সৰ্বপ্ৰধান জ্ঞান। প্ৰত্যেক ব্যক্তিৰ যিদৰে স্বভাৱ আৰু স্বধৰ্ম থাকে, তেনেকৈ প্ৰতিখন সমাজৰ, প্ৰতিখন ৰাষ্ট্ৰৰ এটা স্বভাৱ আৰু স্বধৰ্ম আছে। সেই স্বভাৱ আৰু স্বধৰ্মৰ আৱিষ্কাৰেই হ'ল আচলতে জাতীয়তাবাদৰ লক্ষ্য। Because I cannot hope to solve world problems in an Western spirit, from Western standpoint. পাশ্চাত্য দৃষ্টিভংগীৰে, পাশ্চাত্যৰ প্ৰকৃতিৰে, পাশ্চাত্যৰ মানুহে জগতৰ সমস্যা সমাধান কৰাৰ বাবে প্ৰয়াস কৰিব পাৰে। Because this is their mandate. আমি যদি সমাধান কৰিবলৈ বিচাৰোঁ, তেনেহ'লে we have to solve from Indian standpoint and from with an Indian spirit. কাৰণ সেয়াই আমাৰ স্বভাৱ আৰু স্বধৰ্ম। আৰু তাৰপিছত কৈছে দিছ ইজ ইন আৱাৰ ভিউ ইজ দি মিছন অফ নেশ্যনেলিজিম। আৰু তেওঁ এইটো কেতিয়া কৈছিল? যেতিয়া ভাৰত পৰাধীন। এণ্ড দিছ ইজ অলছ' দি চেঞ্জ অফ ইণ্ডিয়া বিকামিং বিশ্বগুৰু। বিশ্বগুৰু হোৱাৰ অৰ্থ উই ডু নট ৱান্ট টু বি, আমি সেই জাৰ্মান শাসক ইহুদীসকলক হত্যা কৰা আমি হিটলাৰ হ'বলৈ বিচৰা নাই। হিটলাৰ হোৱাৰ অৰ্থ বিশ্বগুৰুৰ হোৱাৰ অৰ্থ নহয়। বিশ্বগুৰু হোৱা অৰ্থৰ লগত আমাৰ সামৰিক বা অৰ্থনীতি বা ৰাজনীতিৰো কোনো সম্বন্ধ নাই। উই ৱান্ট টু বি হেল্পাৰ এণ্ড লিডাৰ অফ হিউমেন ৰেচ। উই ৱান্ট টু বি হেল্পাৰ এণ্ড লিডাৰ অফ দি হোল হিউমেন ৰেচ। আৰু যদি আমি সমগ্ৰ পৃথিৱীৰ মানুহৰ আমি যদি তেওঁলোকৰ সহায়ক হ'ব বিচাৰোঁ, তেওঁলোকৰ যদি নেতা হ'বলৈ বিচাৰোঁ, তেনেহ'লে তেওঁলোকৰ সমস্যাবোৰ আমি সমাধান কৰিব পাৰিব লাগিব। আৰু যদি তেওঁলোকৰ সমস্যাৰ সমাধান কৰিবলৈ বিচাৰোঁ, উই হেভ টু বি নেশ্যনেলিষ্ট। আৰু নেশ্যনেলিষ্ট হোৱাৰ অৰ্থ হ'ল কি? টু ৰিকভাৰ ইণ্ডিয়ান থট, ইণ্ডিয়ান কেৰেক্টাৰ, ইণ্ডিয়ান পাৰচেপশ্যন, ইণ্ডিয়ান এনাৰ্জি, ইণ্ডিয়ান গ্ৰেটনেছ। আৰু এই পাঁচটাই অৰ্থ হ'ল যে ভাৰতীয় জ্ঞান পৰম্পৰাৰো একেবাৰে ব্যৱহাৰিক অৰ্থ। ভাৰতীয় জ্ঞান পৰম্পৰা মানে আমি এই পাঁচটা বস্তুৰেই পুনৰুদ্ধাৰ কৰিব বিচাৰিছোঁ, কাৰণ আমি জগতৰ সমস্যাৰ সমাধান কৰিব বিচাৰিছোঁ। আৰু তাৰপিছত এটা প্ৰশ্ন যদি আপোনালোকক সোধে যে হোৱাই যে কিয় ভাৰতীয় জ্ঞান পৰম্পৰা, why University Grants Commission or rather why nation has imposed IQS on the higher educational institute only? It has almost been imposed on you. Why? এক প্ৰকাৰ বাধ্যতামূলকভাৱে আৰোপ কৰা হৈছে। মই একেবাৰে বিতং কথা ক'বলৈ নাযাওঁ। যেতিয়া মই সাধাৰণতে আপোনালোকে ফেচবুকত মোৰ ভিডিঅ' আছে চাব পাৰিব, যেতিয়া মই ইউনিভাৰ্চেল এণ্ড কণ্টেম্পৰাৰী ৰেলিভেঞ্চ অফ IQSৰ ওপৰত কওঁ, তেতিয়া মই বিতংভাৱে কওঁ। কিন্তু ইয়াত মই মাত্ৰ মহাৰিষিয়ে আজিৰ পৰা 100 বছৰ আগতেই কোৱা মাত্ৰ 2-3টা বাক্য। পাৰহেপছ দিছ ইজ দি ৰিজন হোৱাই নেশ্যন হেজ ইম্প'জড IQS on educated Indians. Because now nation is convinced যে ভাৰতবৰ্ষৰ শিক্ষিত সমাজ, বিশেষকৈ অতি শিক্ষিত সমাজ ভাৰতীয় সংস্কৃতিৰ পৰা পৰিপূৰ্ণৰূপে বিচ্ছিন্ন। কিয় বিচ্ছিন্ন তাৰ ঐতিহাসিক কাৰণ আছে। আমি সেইসমূহ কথা আজি ব্যাখ্যা কৰিবলৈ নাযাওঁ। কিন্তু ইয়াত মহাৰিষিয়ে কোৱা এষাৰ কথা কৈছে most vital of it, তাৰ আগত আন কথা কৈছে, মই সেইবোৰ ক'বলৈ নাযাওঁ যিহেতু মই মূল বিষয়বস্তুটোলৈ আহিব লাগিব। কৈছে most vital of all, the spiritual and intellectual divorce from the past. আমাৰ এটা বিবাহ বিচ্ছেদ হৈছে কাৰ সৈতে? অতীতৰ সৈতে। অতীতৰ ইণ্টেলেকচুৱেলিটি আৰু অতীতৰ স্পিৰিচুৱেলিটিৰ সৈতে
এটা বিবাহ বিচ্ছেদ হৈছে আমাৰ ডাইভোৰ্স হৈছে কৈছে দি স্পিৰিচুৱেল এণ্ড ইণ্টেলেকচুৱেল ডাইভোৰ্স ফ্ৰম দি পাষ্ট আৰু এই বিচ্ছেদটো কোনে ঘটাইছে ভাৰতৰ অশিক্ষিত সমাজে ভাৰতৰ ব্যৱসায়ীসকলে ভাৰতৰ ৰাজনৈতিক নেতাই নে কোনে that is most vital of all according to Maharishi Sri Aurobindo কৈছে which the present schools and universities have effected কি সাংঘাতিক কথা কৈছে আজিৰ পৰা 100 বছৰ পূৰ্বে কৈছে ভাৰতৰ আধুনিক বিশ্ববিদ্যালয় আৰু আধুনিক বিশ্ববিদ্যালয় সমূহে অতীতৰ সৈতে আমাক বিচ্ছেদ কৰিছে আমাক বিচ্ছিন্ন কৰিছে and that is why perhaps nation has reimposed Indian knowledge system only on the higher educational institute উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানতহে কেৱল মাত্ৰ এক প্ৰকাৰ ভাৰতীয় জ্ঞান পৰম্পৰা জাপি দিবলৈ প্ৰয়াস কৰা হৈছে now it is not your choice it's a compulsion now যদি ভাৰতবৰ্ষত ৰাজনৈতিক পথ পৰিৱৰ্তন নঘটে তেনেহলে হয়তো অহা 30-40 বছৰ Indian knowledge system will dominate higher educational institutes আর তার পরিণতি স্বরূপে কি হইছে এই যে আমার অতীতৰ সৈতে বিচ্ছেদ ঘটাইছে কোনে ভাৰতবৰ্ষৰ এই বিদ্যালয় আৰু বিশ্ববিদ্যালয় সমূহে তাৰ পরিণতি স্বৰূপে কি হইছে কৈছে which has beggared the nation জাতিক ভিক্ষাৰী কৰি তুলিছে হেনো জাতিক দৰিদ্ৰ কৰি তুলিছে কোৰ পৰা has beggared the nation of the originality has beggared the nation of the originality high aspiration and forceful energy তিনটা কথা কৈছে originality we have lost our originality because of this intellectual and spiritual divorce from the past we have lost our high aspiration once we had because of this spiritual and intellectual divorce from the past আৰু কৈছে forceful energy যেটো আগত আমাৰ এটা forceful energy আছিল which can alone make a nation free and great এটা জাতিক যদি আমি সমৃদ্ধ কৰিবলৈ বিচাৰিছো we must recover our originality we must have high aspiration great aspiration not the ordinary aspiration because we want India to be great whether India will be rich or not I am personally not concerned but India must be great ভাৰতবৰ্ষ মহান হ'ব লাগিব আৰু যিসকলে নিজক ভাৰতৰ হিতৈষী বুলি ভাবে নিজকে ভাৰতীয় জাতীয়তাবাদী বুলি ভাবে আমাৰ ওচৰত দায়িত্ব হ'ল we must make my motherland great rather greatest সামৰিকভাৱে শক্তিশালী হ'বনে নহয় অৰ্থনৈতিকভাৱে শক্তিশালী হ'বনে নহয় সেইবোৰৰ প্ৰতি নেগলেক্ট কৰা উচিত নহয় কিন্তু আমাৰ লক্ষ্য হ'ল we want to be great we want to be helper and leader of the whole human race this is our destiny is to become Vishwaguru and the concept of Vishwaguru has nothing to do with politics and economics বহুতে আমাৰ কেতিয়াবা আমাৰ সাংবাদিকসকলে বা আন মানুহে দেশৰ অৰ্থনৈতিক বিকাশৰ সৈতে ভাৰত বিশ্বগুৰু হোৱাৰ কথা তুলনা কৰে অন্তত মোৰ দৰে মানুহে আমি তেতিয়া পীড়িত হওঁ আমি পীড়া পাওঁ The sense of becoming Vishwaguru has nothing to do with India's economy. Economy is a necessity of our life. আমাক জীৱনৰ এইটো জীৱনৰ প্ৰয়োজনীয়তা জীৱনৰ লক্ষ্য নহয় জীৱনৰ এটা অস্ত্ৰহে লক্ষ্য নহয় অৰ্জুনৰ লক্ষ্য নাছিল লক্ষ্যত উপনীত হোৱাৰ এটা অস্ত্ৰহে আছিল এটা মাধ্যমহে আছিল আৰু সেইভাবে কৈছে এটা জাতিক যদি মই সমৃদ্ধ কৰিব লাগে মহান কৰিব লাগে স্বতন্ত্ৰ আৰু মুক্ত কৰিব লাগে আমাক মৌলিকতাৰ প্ৰয়োজন আছে আমাক সমুচ্চ অভিপ্সাৰ প্ৰয়োজন আছে আৰু এটা ফোৰ্সফুল এনাৰ্জি নট উইক এনাৰ্জি ফোৰ্সফুল এনাৰ্জিৰ প্ৰয়োজন আছে আৰু সেইভাবে সম্ভৱত ভাৰতীয় জ্ঞান পৰম্পৰাত ভাৰতবৰ্ষই
উচ্চ শিক্ষা প্ৰতিষ্ঠান শৈক্ষিক প্ৰতিষ্ঠানসমূহক এক প্ৰকাৰ বলপূৰ্বক জাপি দিছে বিকজ উই ৱান্ট টু বি গ্ৰেট দিছ ইজ আৱাৰ হিডেন আমাৰ যিটো গোপন লক্ষ্য গোপন উদ্দেশ্য ভাৰতীয় জ্ঞান পৰম্পৰা জাপি দিয়াৰ গোপন লক্ষ্য উই ৱান্ট টু বি গ্ৰেট and why we want to be great because we want to solve world's problems that has been perplexing the world যিবোৰ সমস্যাই বিশ্ববাসীক এতিয়াও বিভ্ৰান্ত কৰি ৰাখিছে because western knowledge system has failed পাশ্চাত্যৰ জ্ঞান প্ৰণালীয়ে আমাক বহুত দিছে আমাক জীৱনৰ যিবোৰ উপকৰণ জীৱনৰ যিবোৰ সমল জীৱনৰ উপকৰণ আমাক একেবাৰে আমাক কনভেনিয়েন্স আমাক সা সুবিধাৰে আমাক সজ্জিত কৰি তুলিছে কিন্তু জীৱনৰ লক্ষ্যত উপনীত হ'বলৈ আমাক সহায় কৰিব পৰা নাই আমি এইখিনি সাধাৰণভাৱে মই এইভাৱেই ক'লোঁ যে এটা ভাৰতীয় জ্ঞান পৰম্পৰাৰ বিষয়ে এটা সাধাৰণভাৱে এটা মই ধাৰণা দিছোঁ তাৰ প্ৰাসংগিকতা তাৰ লক্ষ্য তাৰ জীৱনব্ৰত ভাৰতীয় জ্ঞান পৰম্পৰাৰ সাধাৰণভাৱে মই ক'লোঁ তাৰপিছত এতিয়া আমি আহিছোঁ আজিৰ যিটো বিষয় যে ইনফৰমেশ্যন নলেজ আৰু উইজডম তাৰ আগতে মই নাজানো মই কিমান সহজ কৰিব পাৰিম মই কিমান সহজ কৰিব পাৰিম মই নাজানো এই কথাখিনি বুজাৰ বাবে মই দুটা তিনিটা সাধু কথা কৈ ল'ব বিচাৰিছোঁ আচলতে পৃথিৱীত টান কথা মাত্ৰ এটাই আছে তত্ত্বগধুৰ কথা এটাই আছে গভীৰতৰ কথা মাত্ৰ এটাই আছে আৰু বাকী সকলোবোৰ কথা ৰকেট সায়েন্সতকৈ সহজ অন্ততঃ কেমিষ্ট্ৰি বটানী ফিজিক্স মেথমেটিক্সতকৈ সহজ আনকি ইংলিছ গ্ৰামাৰতকৈও সহজ বস্তু পৃথিৱীৰ ভিতৰত এটাই মাত্ৰ টান বস্তু আছে কিয় আমাৰ কিছুমান কথা টান যেন লাগে আন কিছুমান কথা সহজ যেন লাগে কোনবোৰ কথা আমি সহজ পাওঁ কোনবোৰ কথা আমি টান পাওঁ আমি খুব গভীৰতৰ কথা যেন লাগে মাত্ৰ তাৰ লগত ৰহস্য এটাই বিজড়িত হৈ আছে এই ৰাজনৈতিক দলৰ নেতাই যেতিয়া তেওঁলোকৰ নিজৰ দলৰ কৰ্মীৰ সন্মুখত বক্তৃতা দিয়ে দলৰ সকলো কৰ্মীয়ে হাত চাপৰি দিয়ে কিয় কাৰণ নেতাই যেতিয়া বক্তৃতা দিয়ে নেতাই সমস্ত দোষ তেওঁৰ নিজৰ দলৰ কৰ্মীৰ মাজত দেখা নাপায় সমস্ত দোষ তেওঁৰ বিৰোধী দলৰ কৰ্মীসকলৰ মাজত দেখা পায় সেইভাৱে তেওঁৰ দলৰ কৰ্মীসকলে ভাল পায় কাৰণ তেওঁলোকৰ কৰিবলগীয়া একো নাই তেওঁলোকে ভাষণ শুনি তেওঁলোকে গুচি যাব পাৰে কাৰণ মানে যত দোষ নন্দ ঘোষ যে আন দলৰহে সকলো দোষ ঠিক সেই ধৰণে মই ব্যাখ্যা নকৰোঁ মই আমাৰ গীতাৰ দুটা জনপ্ৰিয় শ্লোক আছে সমগ্ৰ পৃথিৱীব্যাপী জনপ্ৰিয় আৰু যিসকল গীতাৰ টিকাকাৰ ভাষ্যকাৰ তেওঁলোকে সেই দুটা শ্লোকৰ কথা খুব কয় আপোনালোক সকলোৱে জানে সকলোৱে শুনিছে যদা যদা হি ধৰ্মস্য গ্লানি ভৱতি ভাৰত তাৰ অৰ্থটো কি যে যেতিয়া পৃথিৱীত অধৰ্মৰ প্ৰাদুৰ্ভাৱ হয় তেতিয়া ভগৱানে জন্মগ্ৰহণ কৰে সৃজাম্যহম ভগৱানে জন্মগ্ৰহণ কৰে ক'ত আছে গীতাৰ 4 নম্বৰ অধ্যায়ৰ 7 নম্বৰ শ্লোকত আৰু 8 নম্বৰ শ্লোকত কৈছে ভগৱান আহি কি কৰে পৰিত্ৰাণায় সাধুনাম সাধুসকলক পৰিত্ৰাণ কৰে বিনাশায় দুষ্কৃতাম আৰু ধৰ্ম সংস্থাপনাৰ্থায় ধৰ্মক সংস্থাপন কৰে সাধুসকলক বিনাশ কৰে অসাধুসকলক পৰিত্ৰাণ কৰে আৰু দুষ্টক বিনাশ কৰে আৰু এই দুটা শ্লোক শুনি সমগ্ৰ বিশ্বৰ মানৱতা খুব ভাল পায় আৰু কোনো টিকাকাৰে সেইভাৱে এই দুটা শ্লোকৰ কথা বিশেষভাৱে আমাৰ সন্মুখত উপস্থাপন কৰে কিয় ভাল পায় ৰাইজে ইয়াত জানো ৰাইজৰ কিবা কৰিব লগা থাকিল কাম আমি পৃথিৱীত লণ্ডভণ্ড কৰিম পৃথিৱীত উৎপাত কৰিম পৃথিৱীখন নষ্ট কৰিম ভগৱান চাকৰৰ দৰে আহি দুষ্টসকলক বিনাশ কৰিব সাধুসকলক পৰিত্ৰাণ কৰিব আকৌ উৎপাত কৰিম আকৌ ভগৱান চাকৰৰ দৰে আহি ঠিক কৰি যাব মইতো নিজৰ কাৰণে কৰিব লগা নাই একো মানুহে কেতিয়া বেয়া পায় যেতিয়া মানুহে নিজক পৰিৱৰ্তন কৰাৰ এটা কথা কোৱা হয় যেতিয়া বক্তাজনে যদি শ্ৰোতাক এটা তেওঁৰ ওপৰত দায়িত্ব জাপি দিয়ে তেতিয়া সেইজন বক্তা সাধাৰণতে সেইজন বক্তাই জনপ্ৰিয়তা হেৰুৱায়
আৰু সেইভাবে গীতাৰ টিকাকাৰসকলে এই 7 আৰু 8 নম্বৰ শ্লোক দুটাৰ কথা যিমান কয় আজি আপোনালোকে ঘৰত গৈ গীতাত পঢ়ি চাব সেই একেটা অধ্যায়ৰে 9 আৰু 10 নম্বৰ শ্লোক দুটাৰ কথা নকয় কিয় নকয় কোৱাৰ লগে লগেই মই আপোনালোকক নিশ্চিত কৈছো গীতাৰ টিকা ভাষ্যকাৰজনে তেওঁৰ জনপ্ৰিয়তাত হেৰুৱাব লগে লগেই তেতিয়া ক'ব যে বৰ টান কথা কৈছে তেওঁ বৰ টান কথা কৈছে তেওঁ 7 আৰু 8 দুটা ক'লে খুব হাত চাপৰি দিব খুব ভাল পাব কিন্তু 9 আৰু 10 আপোনালোকে নিজে পঢ়ি ল'ব মই সময়ৰ অভাৱৰ কাৰণে নকওঁ কেৱল মাত্ৰ মই ইংগিত দিছো মূল কাৰণটো হ'ল আৰু তাৰ মূল কাৰণটো আৰু সমগ্ৰ ভাৰতীয় জ্ঞান পৰম্পৰাৰ ভাৰতৰ জীৱনব্ৰত ভাৰতৰ লক্ষ্য সেই কথাখিনি আপোনালোকৰ এই শোণিতপুৰৰ পৰাই জ্যোতি ককাইদেৱে আজিৰ পৰা 7-8 দশক পূৰ্বেই কৈ থৈ গৈছে অতি সাৱলীল ভাষাৰে সমগ্ৰ ভাৰতবৰ্ষৰ মানুহে সমগ্ৰ অসমৰ মানুহে অঙ্গুষ্ট প্ৰদৰ্শন কৰিছে কি কৈ গৈছিল জ্যোতি ককাইদেৱে তোৰে মোৰে আলু কৰে যাত্ৰা আমি পালো জীৱনৰ অৰ্থ অভিনৱ পালো জানো জীৱনৰ অৰ্থ অভিনৱ জ্যোতিপ্ৰসাদে চিঞৰি গ'ল তোৰে মোৰে আলু কৰে যাত্ৰা জ্যোতিপ্ৰসাদে বিচাৰিছিল ইন আৱাৰ কালেক্টিভ লাইফ আমাৰ সমষ্টি জীৱনত আমাৰ সমষ্টি জীৱন এটা জ্ঞানৰ অভিযাত্ৰালৈ ৰূপান্তৰিত হোক আমাৰ সমষ্টি জীৱনক আমি ৰাজনৈতিক জীৱনলৈ ৰূপান্তৰিত কৰিছো এটা কিছুমান স্থূল কথাৰ দ্বাৰা কিন্তু এই সামাজিক জীৱনটোক তোৰে মোৰে বুলি কৈছিল নট অনলি ইন ইণ্ডিভিজুৱেল লাইফ তোৰে মোৰে আলু কৰে যাত্ৰা আমি পালো জীৱনৰ অৰ্থ অভিনৱ এই যে আহাৰ নিদ্ৰা মৈথুন অন্ন বস্ত্ৰ বাসস্থান কেৰিয়াৰ মানি ফেম পাৱাৰ এইকেইটাক লৈ জানো জ্যোতিপ্ৰসাদৰ কল্পিত যি অভিনৱ জীৱন এই অভিনৱ জীৱন মানে কি তোৰে মোৰে আলু কৰে যাত্ৰা আমি পালো জীৱনৰ অভিনৱ অৰ্থ আমি পালো জীৱনৰ অভিনৱ অৰ্থ এই দৰাচলতে এই বাক্যশাৰী বৃহদাৰণ্যক উপনিষদৰ আমি সদায় শুনি থকা এশাৰী শ্লোকৰ সাৱলীল অসমীয়া ভাষান্তৰ কোনটো শ্লোক অসতো মা সদ্গময় তমসো মা জ্যোতিৰ্গময় মৃত্যুৰ মা অমৃতম গময় দিছ অমৃতম গময় ইজ দি জীৱনৰ অৰ্থ অভিনৱ দিছ অমৃতম গময় কিন্তু কেনেকে আমি অমৃতম গময় কৰিব পাৰিম আমাক আমি প্ৰত্যেকে এখন আমি ধুনীয়া পৃথিৱী বিচাৰো এখন আমাক ধুনীয়া দেশ লাগে ধুনীয়া সমাজ লাগে এটা ধুনীয়া পৰিয়াল লাগে ধুনীয়া জীৱন লাগে শ্ৰী তৰবিন্দই কৈছে এ পাৰফেক্টেড ৱৰ্ল্ড cannot be created by man or composed of men who are themselves imperfect আমি ইমপারফেক্ট মানুহৰ দ্বাৰা এখন পারফেক্ট পৃথিৱী আমি কেতিয়াও গঢ়ি তুলিব নোৱাৰো আৰু যদি আমি পৃথিৱীক ধুনীয়া কৰিব লাগে পারফেক্ট কৰিব লাগে তেনেহলে আমি কেনেকৈ কৰিব পাৰিম জ্যোতিপ্ৰসাদে গানেৰে আমাক কৈ গৈছিল আমি অঙ্গুষ্ট দেখুৱাইছো কি কৈ গৈছিল ৰূপান্তৰেহে জগত ধুনীয়া কৰে এই মোৰ গায়ত্ৰী মন্ত্ৰ ৰূপকোঁৱৰৰ আৰু আন কোনো গায়ত্ৰী মন্ত্ৰ নাই আপুনি ৰূপকোঁৱৰৰ সাহিত্য কবিতা গান একো নপঢ়িলেও আপত্তি নাই তেওঁ শিল্পীৰ পৃথিৱীত নিজেই লিখি থৈ গৈছে ইন ইণ্ডিয়া গায়ত্ৰী ইজ সাপোজ টু বি দি হাইয়েষ্ট মন্ত্ৰ আৰু তেওঁ কৈছে মোৰ এটাই মাত্ৰ মন্ত্ৰ যে ৰূপান্তৰেহে জগত ধুনীয়া কৰে ৱৰ্ল্ড we cannot make our world beautiful by chemistry by physics by mathematics by political science by economics only by transformation ৰূপান্তৰেহে জগত ধুনীয়া কৰে আৰু ৰূপান্তৰৰ অৰ্থ কি অসতো মা সদ্গময় তমসো মা জ্যোতিৰ্গময় মৃত্যুৰ মা অমৃতম গময় আৰু যেতিয়াই কোনো বক্তাই শ্ৰোতাক ৰূপান্তৰৰ কথা থাকিব সেই কথাষাৰৰ সৈতে ৰূপান্তৰৰ কথা থাকিব অৰ্থাৎ ইউ হ্যাভ টু চেঞ্জ ইয়োৰসেল্ফ নহলে যদি নিজক পৰিৱৰ্তন কৰাৰ বাবে যদি মই নিজে প্ৰতিশ্ৰুতিবদ্ধ নহওঁ তেনেহলে এইখাৰ কথা বুজি পোৱাৰ কোনো অৰ্থ নাই ধৰি লওকচোন এতিয়া আপুনি এজন মানুহ সাংঘাতিক প্ৰতিভাশালী বিজ্ঞানী সাংঘাতিক প্ৰতিভাশালী সাংঘাতিক বিজ্ঞানী সমগ্ৰ মানৱ জাতিৰ বাবে তেওঁ মানৱ জাতিৰ আমাৰ অন্ন বস্ত্ৰ বাসস্থান আহাৰ নিদ্ৰা মৈথুনৰ সুবিধা হোৱাকৈ ডাঙৰ ডাঙৰ বস্তু আৱিষ্কাৰ কৰিছে এদিন তেওঁ ধৰা পৰিল ধৰ্ষণৰ অভিযোগত ধৰা পৰিল
তেওঁক আমি জ্ঞানী বুলি ক'মনে তেতিয়া? যদি নকওঁ কিয় নকওঁ? তাৰ মানে এজন ৰেপিষ্টে যদি PhDও লাভ কৰে আমি তেওঁক জ্ঞানী বুলি নক'বও পাৰোঁ। তাৰমানে জ্ঞানৰ লগত মোৰ জীৱনটোৰ ৰূপান্তৰৰহে সম্বন্ধ আছে। জীৱনটোৰ ৰূপান্তৰৰহে সম্বন্ধ আছে। মই এটা পৃষ্ঠভূমি, কাৰণ এই যে আপোনালোকে দি প্ৰফাউণ্ডাৰ চেঞ্চ অফ দি ইণ্ডিয়ান ৱৰ্ড জ্ঞান, মই তাৰ এটা পটভূমি তৈয়াৰ কৰিবলৈ যত্ন কৰিছোঁ যাতে আপোনালোকৰ মনত টান যেন নালাগে। মই এতিয়া কাহিনী ক'ব বিচাৰিছোঁ। কাহিনীটো আপোনালোকে সকলোৱে যাজ্ঞবল্ক ঋষিৰ নাম শুনিছে। যাজ্ঞবল্ক নহয়, অষ্টবক্ৰ মুনি। তেওঁ কিয় অষ্টবক্ৰ বুলি কোৱা হয়? তেওঁৰ দেহাত 8টা ভাঁজ। তেওঁ জন্মৰ বহু দিনলৈকে প্ৰায় কিশোৰ নহয়, বালক মানে হয়তো 13, 14, 15 বছৰ মানলৈকে তেওঁ পিতৃ কোন তেওঁ নাজানিছিল। মাকক বহুদিন সুধিছে, মাকে পিতৃৰ বিষয়ে কোৱা নাই। আৰু এদিন মাকক আহি সুধিছে যে তুমি মোক যদি আজি মোৰ পিতৃৰ নামটো যদি নোকোৱা তেনেহ'লে মই সমগ্ৰ গাঁওবাসীক কিন্তু সুধিম প্ৰত্যক্ষভাৱে। আৰু মোৰ শাৰীৰিক শক্তিৰ সমানে সমানে মই মানসিক শক্তিও অৰ্জন কৰিছোঁ। মই যিকোনো ধৰণৰ কথা শুনিব পৰাকৈ মোৰ মানসিক শক্তি আছে, তুমি মোক ক'ব লাগিব। আৰু শেষত মাকে উপায় নাপাই ক'বলৈ বাধ্য হ'ল। কৈছে বোলে, শুন, তোৰ দেউতা এজন পণ্ডিত আছিল, তেওঁক আচাৰ্য কাহুদ বুলি তেওঁ বিখ্যাত আছিল, আচাৰ্য কাহুদ। কিন্তু তেওঁ নিৰ্ধনী আছিল, তেওঁ নিৰ্ধন আছিল। তই যেতিয়া মোৰ গৰ্ভত আছিলি তেতিয়া তেওঁ অলপ ধন পোৱাৰ আশাৰে এবাৰ ৰজা জনকৰ ৰাজসভালৈ গৈছিল। আৰু ৰজা ৰাজসভালৈ গৈ আমাৰ ভাৰতবৰ্ষত সেই সময়লৈ এটা বিশিষ্ট ইণ্টেলেকচুৱেল ডিবেটৰ এটা প্ৰথা আছিল। তাক কোৱা হয় শাস্ত্ৰাৰ্থ বুলি কোৱা হয়। আৰু জনকৰ ৰাজসভাৰ প্ৰধান পণ্ডিতজনৰ নাম আছিল বন্দী। তেওঁ পৰিচিত আছিল আচাৰ্য বন্দী হিচাপে। আচাৰ্য বন্দী কৈছে যে মই আচাৰ্য বন্দীক তেওঁ গৈ প্ৰত্যাহ্বান জনাইছিল যে মই আপোনাৰ সৈতে শাস্ত্ৰাৰ্থ কৰিবৰ বাবে আহিছোঁ। আৰু আচাৰ্য কাহুদৰ বিশ্বাস আছিল যে তেওঁ আচাৰ্য বন্দীক পৰাজিত কৰিব পাৰিব, আৰু পৰাজিত কৰিব পাৰিলে জনকৰ পৰা তেওঁ কিছু ধন সম্পদ পাব। তেতিয়া আচাৰ্য বন্দীয়ে ক'লে যে মোৰ লগত যদি তুমি শাস্ত্ৰাৰ্থ কৰিব খোজা, আই হেভ এ কণ্ডিশ্যন। চৰ্তটো কি? যে যিজনেই পৰাজিত হ'ব তেওঁ জল সমাধি ল'ব লাগিব। আৰু দুৰ্ভাগ্যবশতঃ আচাৰ্য কাহুদ পৰাজিত হ'ল আৰু প্ৰতিশ্ৰুতি দিয়া মতে তেওঁ জল সমাধি ল'লে। আৰু এই কথাষাৰ যেতিয়া অষ্টবক্ৰ মুনিয়ে শুনিলে তেওঁ পোনছাতেই জনকৰ ৰাজসভালৈ গ'ল। আৰু তেতিয়া জনক খুব বিদ্বান ৰজা আছিল, যিকোনো সময়তে তেওঁ শাস্ত্ৰৰ কথা ইত্যাদি আলোচনা কৰি আছিল। বাহিৰত যেতিয়া দ্বাৰপালক কৈছে যে মই আচাৰ্য বন্দীৰ সৈতে শাস্ত্ৰাৰ্থ কৰিব আহিছোঁ, তেতিয়া দ্বাৰপালে কৈছে যে তোমালোক ইমান বালক, এতিয়া কোনোবা ঋষিৰ আশ্ৰমত গৈ তোমালোকে শিক্ষা গ্ৰহণ কৰা। আচাৰ্য বন্দীৰ লগত শাস্ত্ৰাৰ্থ কৰা ইমান সহজ কথা নহয়, তোমালোক এতিয়াও বালক। তেতিয়া অষ্টবক্ৰ মুনিয়ে কৈছে যে তোমাৰ দায়িত্ব সেইটো নহয়, তুমি মহাৰাজক খবৰ দিয়াগৈ যে মই আহিছোঁ আচাৰ্য বন্দীৰ লগত শাস্ত্ৰাৰ্থ কৰাৰ বাবে। আৰু শেষত জনকে শুনিছে ভিতৰৰ পৰা, শুনি তেতিয়া দ্বাৰপালক কৈছে তেওঁক ভিতৰলৈ পঠিয়াই দিয়া হওক। আৰু তেওঁ আহি যেতিয়া কৈছে, তেওঁ যেতিয়া ৰাজসভাত সোমোৱাৰ লগে লগে সভাসদে পণ্ডিতসকলে হাঁহিবলৈ ধৰিছে। আৰু হাঁহিবলৈ ধৰাৰ পিছত অষ্টবক্ৰ মুনিয়ে আৰু জোৰকে হাঁহিছে। জনক আশ্চৰ্যচকিত হৈছে। জনকে কৈছে, হে বালক পণ্ডিত, তুমি কিয় মোৰ ৰাজসভাক দেখি তুমি ইমান এই কি কয় অট্টহাস্য কৰিছা? তেতিয়া অষ্টবক্ৰ মুনিয়ে কৈছে বোলে মই ভাবিছিলোঁ আপোনাৰ ৰাজসভাত জ্ঞানী থাকে যাৰ সৈতে মই শাস্ত্ৰাৰ্থ কৰিব পাৰিম, কিন্তু মই আহি দেখিলোঁ যে আপোনাৰতো ৰাজসভাত
কোনো জ্ঞানী নাই, সকলো মূৰ্খ, প্ৰত্যেকজনেই মূৰ্খ। তেওঁলোকে মোৰ এই শৰীৰটো দেখি হাঁহিছে। মোৰ শৰীৰটোক হাঁহিছে নে যিজন সৃষ্টিকৰ্তাই মোৰ এই শৰীৰ নিৰ্মাণ কৰিছে সেই সৃষ্টিকৰ্তাক টোপলুঙা কৰিছে? মইতো মোৰ কাৰণটো ক'লোঁ যে মই কিয় হাঁহিছোঁ। মই মূৰ্খসকলক দেখি হাঁহিছোঁ ইয়াতে। আপুনি আপোনাৰ সভাসদক সোধক তেওঁলোকে মোক কিহৰ বাবে, মোক দেখি তেওঁলোকে প্ৰথমতে হাঁহিছিলে। তাৰপিছত ক'লে যে মই বন্দীৰ সৈতে শাস্ত্ৰাৰ্থ কৰিব আহিছোঁ। তেতিয়া জনকেও ক'লে যে তুমি আচাৰ্য বন্দীৰ লগত শাস্ত্ৰাৰ্থ কৰি লাভ নাই, তুমি পৰাজিত হ'বা, তেতিয়া তুমি জল সমাধি ল'ব লাগিব। তেতিয়া আচাৰ্য অষ্টবক্ৰ মুনিয়ে কৈছে, যি বস্তু অমৰ তেওঁক আপুনি মৃত্যুৰ ভয় কিয় দেখুৱাইছে? কাৰণ ভাৰতবৰ্ষই আত্মাৰ সত্যকেই একমাত্ৰ সত্য বুলি গণ্য কৰে আৰু আত্মা অমৰ। আৰু শেষত আচাৰ্য বন্দীয়ে কৈছে, ঠিক আছে, মই তোমাৰ প্ৰত্যাহ্বান স্বীকাৰ কৰিছোঁ। আৰু অৱশেষত আচাৰ্য বন্দী পৰাজিত হৈছে। চৰ্ত অনুসৰি আচাৰ্য বন্দীয়ে জল সমাধি ল'ব লাগে, কিন্তু অষ্টবক্ৰ মুনিয়ে তেওঁক জল সমাধি দিয়া নাই। কৈছে, মই আপোনাক ইয়াত জল সমাধি দিবৰ বাবে অহা নাই। আপোনাৰ মনত পৰেনে যে আচাৰ্য কাহুত যিজন পৰাজিত হৈ এদিন জল সমাধি ল'ব লগা হৈছিল, মই তেওঁৰেই পুত্ৰ, মই তোমাক ক্ষমা কৰি দিছোঁ। আৰু তুমি এই যে অনুতাপ কৰিছা, এয়াই তোমাৰ বাবে তোমাক জ্ঞানৰ পথলৈ লৈ যাব। মই আহিছোঁ ইয়াত এই যে শাস্ত্ৰাৰ্থ কৰাৰ যিটো প্ৰথা, আৰু এই প্ৰথাটোৰ পৰিণামস্বৰূপে কিমান মোৰ দেশৰ বিদ্বান মানুহৰ জল সমাধি হৈছে, এই প্ৰথাটো ভংগ কৰাৰ বাবে। এতিয়া আপুনি কওক, আচাৰ্য বন্দী জ্ঞানী আছিল নে অষ্টবক্ৰ মুনি জ্ঞানী আছিল? জ্ঞানৰ লগত তেনেহ'লে সম্বন্ধটো এই যে জ্যোতিপ্ৰসাদে কোৱা ৰূপান্তৰেহে জগত ধুনীয়া কৰে, যিটো টাফাৰ দেন ৰকেট চায়েন্স, যে নিজক পৰিৱৰ্তিত কৰিব পাৰিব লাগিব। অৰ্থাৎ জ্ঞান শব্দটোৰ সৈতে নিজৰ জীৱনৰ সম্বন্ধ আছে। মই মোৰ মস্তিষ্কত কিমান তথ্য মই গোটাব পাৰিছোঁ, তাৰ সৈতে ভাৰতীয় অৰ্থত জ্ঞান শব্দৰ কোনো মূল্য নাই। জ্ঞান শব্দৰ অৰ্থ মই নিজে কি হৈছোঁ, হোৱাট আই হেভ বিকাম। আন এটা গল্পৰ কথা কৈছোঁ, তাৰপিছত মই যেতিয়া অলপ সংজ্ঞা হিচাপে ক'ম, তেতিয়া আপোনালোকৰ বুজিবৰ বাবে সহজ হ'ব। আকবৰৰ ৰাজসভাত ৰাজ সংগীতজ্ঞ আছিল তানসেন। আকবৰে তেতিয়া এটা নিয়ম কৰিছিল যে মোৰ ৰাজসভাত কোনোবাই যদি সংগীত পৰিৱেশন কৰিব বিচাৰে, হি হেজ টু ডিফিট তানসেন। তানসেনক যদি পৰাজিত কৰিব নোৱাৰে, তেনেহ'লে মোৰ ৰাজসভাত কোনেও সংগীত পৰিৱেশন কৰিব নোৱাৰিব। এজন যুৱ সংগীতজ্ঞ বাইজু, এখন চিনেমাও হৈছে, হিন্দী চিনেমাও। আৰু কিন্তু এই ঘটনাটো লৈ বিভিন্ন কিংবদন্তি ভিন্ন ভিন্ন আছে। মই যিদৰে মোৰ শিক্ষকৰ পৰা মই গল্পটো শুনিছোঁ, ঠিক সেইধৰণে আপোনালোকৰ ওচৰত মই ক'বলৈ প্ৰয়াস কৰিছোঁ। বাইজুৱে প্ৰত্যাহ্বানটো গ্ৰহণ কৰিলে যে মই পৰাজিত কৰিম তানসেনক। বিচাৰ খোচাৰ কৰিলে যে তানসেনৰ গুৰু কোন, যে তানসেনৰ গুৰু পালে হৰিদাসৰ ওচৰলৈ গ'ল। হৰিদাসে বাইজুৰ ইণ্টাৰভিউ ল'লে আৰু ইণ্টাৰভিউ লৈ ক'লে যে তোমাৰ সকলো যোগ্যতা আছে এজন মহান সংগীতজ্ঞ হোৱাৰ বাবে, কিন্তু ষ্টিল ইউ কেনট ডিফিট তানসেন। বাইজুৱে ক'লে, হোৱাই? যদি মোৰ সম্পূৰ্ণ যোগ্যতা আছে, মই তানসেনক কিয় পৰাজিত কৰিব নোৱাৰিম? কৈছে, বিকজ তানসেন ইজ নট অনলি মিউজিচিয়ান, হি ইজ মিউজিক টু। হি হেজ অলৰেডি বিকাম মিউজিক। ইউ কেন ডিফিট এ মিউজিচিয়ান, ইউ কেনট হোপ টু ডিফিট মিউজিক। তুমি সংগীতক পৰাজিত কৰিব নোৱাৰা, তুমি এজন সংগীতজ্ঞক পৰাজিত কৰিব পাৰা। কিন্তু তানসেন কেৱল মাত্ৰ সংগীতজ্ঞই নহয়, হি হিমছেল্ফ ইজ মিউজিক। বাইজু উভতি আহিল, কিন্তু সংগীতৰ চৰ্চা তেওঁ ডিছকণ্টিনিউ কৰা নাই। 3 মাহ 4 মাহ 6 মাহ পিছত শুনিলে গুৰু হৰিদাস পক্ষাঘাত ৰোগত আক্ৰান্ত হৈছে, বিচনাৰ পৰা উঠিবই পৰা নাই বিগত 6 মাহমান। আনকি যিটো ওচৰৰ মন্দিৰত আগত ভাৰতৰ সংগীতজ্ঞই যিসকল
আসল সংগীতৰ গুৰু আছিল তেওঁলোকে জনসাধাৰণৰ সন্মুখত সংগীত পৰিৱেশন নকৰিছিল অৰ্থৰ বিনিময়তটো নকৰিছিলেই তেওঁলোকে সংগীত পৰিৱেশন কৰিছিল কেৱল ভগৱানৰ সন্মুখত ভগৱান প্ৰাপ্তিৰ এটা মাধ্যম আছিল সংগীতৰ সাধনা তেতিয়া এই কথাটো বাইজুৱে শুনাৰ লগে লগে এদিন বাইজু হৰিদাসৰ সেই ঘৰলৈ আহিল আৰু আহি পোনছাতেই কৃষ্ণ মন্দিৰটোলৈকে গৈছে যিটো কৃষ্ণ মন্দিৰত সদায় হৰিদাসে গৈ সংগীত পৰিৱেশন কৰে আৰু তাত একেবাৰে উদাত্ত কণ্ঠে সংগীত পৰিৱেশন কৰিব ধৰিছে আৰু সেই সংগীতৰ জংকাৰত যি গুৰু হৰিদাস 6 মাহ ধৰি বিছনাৰ পৰা উঠিব পৰা নাই সেই গুৰু বিছনাৰ পৰা উঠিছে আৰু বিছনাৰ পৰা উঠি তেওঁ কৌতূহল বশত মন্দিৰলৈ গৈছে যে হু ইজ ছিংগিং আৰু গৈ যেতিয়া দেখিছে আপোন পাহৰা হৈ বাইজুৱে গান গাই আছে কিন্তু বাইজুক গৈ তেওঁ ডিষ্টাৰ্ব কৰা নাই ওচৰত তেওঁ বহিছে বাইজুৰ যেতিয়া গান শেষ হৈছে আৰু গান শেষ হোৱাৰ পিছত যেতিয়া গুৰুক সন্মুখত দেখিছে আহি গুৰুৰ চৰণ স্পৰ্শ কৰিছে তাৰ পিছত গুৰুৱে কৈছে বাইজু নাও ইউ কেন ডিফিট তানসেন বিকজ ইউ টু হেভ বিকাম মিউজিক আৰু তেতিয়া বাইজুৱে কি উত্তৰ দিছে জানে বাইজুৱে তানসেনক পৰাজিত কৰাৰ মানসিকতাৰে গুৰু হৰিদাসৰ ওচৰলৈ আহিছিল আৰু যেতিয়া গুৰু হৰিদাসে ক'লে yes now you can defeat Tansen because you too have become music কিন্তু ইমান কিদিনৰ ভিতৰত এই জ্যোতিপ্ৰসাদে কোৱা ৰূপান্তৰেহে জগত ধুনীয়া কৰে বাইজু ইতিমধ্যেই ৰূপান্তৰিত হৈছে বাইজুৱে কৈছে মোৰ আৰু এতিয়া তানসেনক পৰাজিত কৰাটো মোৰ জীৱনৰ লক্ষ্য হৈ থকা নাই because now Baiju has become জ্ঞানী তাৰ আগলৈকে he was not জ্ঞানী তেনেহলে মই যে জ্ঞানৰ সৈতে to become মই কি হৈছো মোৰ জীৱনত মই কি নিজক ৰূপান্তৰিত কৰিব পাৰিছো নে পাৰা নাই মই এই দুটা ঘটনা আপোনালোকৰ ওচৰত দুটা সাধু কথা মই আপোনালোকৰ ওচৰত কৈ ল'ব বিচাৰিছো 3 নম্বৰ গল্প কাৰণ মই এই তিনিটা কথা কৈ লোৱাৰ পিছতহে বাকি কথাখিনি ক'লে আপোনালোকক তাত্ত্বিকভাৱে কথাখিনি ক'লে আপোনালোক বেছি বিপদত নপৰে এবাৰ এই মই ক'লো যে জনক খুব জ্ঞান পিপাসু আছিল জনক আৰু যাজ্ঞবল্ক বৃহদাৰণ্যক উপনিষদত প্ৰায়ে আপুনি জনক আৰু নে চান্দোগ্য সম্ভৱত জনক আৰু যাজ্ঞবল্কৰ মাজত আপুনি তেওঁলোকৰ মাজত বাৰ্তালাপ পাব এবাৰ জনকে সুধিছে যাজ্ঞবল্কক যে ঋষিবৰ আমি পোহৰ কৰ পৰা পাওঁ ইয়াত আপোনালোকে দীপ যেতিয়া প্ৰজ্বলন কৰা হৈছিল তেতিয়া এটা মন্ত্ৰ উচ্চাৰণ কৰিছিল তাৰ যিটো আসল অৰ্থ তেতিয়া যাজ্ঞবল্কই কৈছে কিয় আমি সূৰ্যৰ পৰা পোহৰ পাওঁ বাট জনক ৱাজ নট ছেটিছফাইড জনকে কৈছে ঠিক আছে সূৰ্যৰ পৰা পাওঁ কিন্তু নিশাকাৰ পৰা আমি পোহৰ পাওঁ কৈছে কিয় তেতিয়া চন্দ্ৰৰ পৰা পাওঁ কিন্তু এইবাৰো জনক সন্তুষ্ট হোৱা নাই জনকে কৈছে যদি সূৰ্যও নাথাকে চন্দ্ৰও নাথাকে তেতিয়া ক'ৰ পৰা পোহৰ পাম কৈছে দেন ফ্ৰম বিদ্যুৎ জনকে কৈছে ঠিক আছে বিদ্যুৎ চন্দ্ৰ আৰু সূৰ্য তিনিটাই যদি নাথাকে তেতিয়া কৈছে দেন ফ্ৰম বাক ফ্ৰম স্পীচ দেন ফ্ৰম শাস্ত্ৰ দেন ফ্ৰম নলেজ অৰ্থাৎ ধৰক আপুনি এই ৰুমটোৰ মাজত ইয়াতে বোলে এই শৰাইখন টেবুলৰ ওপৰত আছে ৰুমটোত অন্ধকাৰ হৈ গ'ল এজন নতুন ব্যক্তি ইয়াতে আহিছে অন্ধকাৰৰ সময়ত তেওঁক যদি কোৱা হয় যে আপুনি টেবুলত থকা শৰাইখন লৈ আনকচোন তেওঁ ক'ব মই আন্ধাৰত কেনেকৈ দেখিম তেওঁ ওচৰৰ মানুহ এজনে যদি কয় বোলে টেবুলৰ ওপৰতে আছে অৰ্থাৎ তেওঁ পোহৰ পালে ফ্ৰম স্পীচ ফ্ৰম বাক কিন্তু জনক ইজ ষ্টিল নট ছেটিছফাইড কৈছে ইফ দেয়াৰ ইজ নো বাক ইফ দেয়াৰ ইজ নো বিদ্যুৎ ইফ দেয়াৰ ইজ নো মুন ইফ দেয়াৰ ইজ নো ছান তেতিয়া আমি পোহৰ ক'ৰ পৰা পাম তেতিয়া কৈছে দেন ফ্ৰম ইয়'ৰ অ'ন চ'ল এইবাৰ কিন্তু আৰু জনকে ক'ব পৰা নাই যে আত্মা যদি নাথাকে তেনেহ'লে পোহৰ ক'ৰ পৰা পাম বিকজ উইদাউট আত্মা উই জাষ্ট কাণ্ট এক্সিষ্ট আমাৰ অস্তিত্বই নাথাকিব গতিকে মই এই তিনিটাই যিটো ভাৰতৰ প্ৰফাউণ্ডাৰ চেন্সৰ জ্ঞান শব্দটোৰ লগত বিজড়িত মই 2-3টা মৌলিক কথা মই এই সাধু কথাৰ মাধ্যমেৰে আপোনালোকৰ ওচৰত কৈ লৈছোঁ এতিয়া মই
পদ্ধতিগতভাৱে আহিছোঁ কিন্তু তাৰ আগত মই 2-4টা জ্ঞানৰ লগত নলেজৰ লগত আৰু আমাৰ শিক্ষা পদ্ধতিৰ লগত যিবোৰ দোষ আছে মই তেনেকুৱা 2-4টা দোষৰ কথা কৈ ল'ব বিচাৰিছোঁ 2-4টা দোষৰ কথা কৈ ল'ব বিচাৰিছোঁ শ্ৰী অৰবিন্দই কৈছে the system prevailing in our universities is one which ignores the psychology of man সমগ্ৰ পৃথিৱীৰ বিশ্ববিদ্যালয়সমূহে কাক শিক্ষিত কৰিব বিচাৰিছে এটা মনস্তাত্ত্বিক সত্তাক but without regard to psychology of man this is the first defect with modern education আমি এটা প্লাষ্টিক মেটেৰিয়েলক শিক্ষিত কৰিব খোজা নাই এটা মনস্তাত্ত্বিক we are educating a psychological being yet we don't have any regard for psychology of man তাৰ পৰিৱৰ্তে কি কৰিছো ট্ৰাকত যেনেকে আমি বস্তু লোড কৰোঁ কৈছে তাৰ পৰিৱৰ্তে কি কৰিছো loads the mind একেবাৰে লোড শব্দটোৱে ব্যৱহাৰ কৰিছে কৈছে loads the mind laboriously with numerous little packets of information আমি কিছুমান ইনফৰমেশনৰ দ্বাৰা আমি কি কৰো loads the mind মনক একেবাৰে তাক ভাৰাক্ৰান্ত কৰি পেলাও আৰু এটা পদ্ধতি ব্যৱহাৰ কৰো আমি and কৈছে and by the methods used in loading process যেটো আমি পদ্ধতি ব্যৱহাৰ কৰো সেই পদ্ধতিৰ দ্বাৰা তেওঁ কৈছে we damage and we atrophy damage শব্দটোৰ অৰ্থ আমি জানো atrophy শব্দটোৰ অৰ্থ তাতকৈ ভয়ংকৰ যে atrophy শব্দটোৰ অৰ্থ হ'ল আমি বিবৰ্জনৰ বাবে কিবা এটা বস্তুক অনুপযোগী কৰি তোলা এতিয়া এই লোডিং প্ৰসেস অফ ইনফৰমেশনৰ দ্বাৰা কি কৰো it damages or atrophies the faculties and instrument আমাৰ যিবোৰ ফেকাল্টি আৰু ইনস্ট্ৰুমেন্ট আছে এইবোৰক এই লোডিং প্ৰসেস অফ ইনফৰমেশনটোৱে ড্যামেজ কৰে বুলি কৈছে এট্ৰোফাই কৰে বুলি কৈছে বিবৰ্তনৰ বাবে অনুপযোগী কৰি তোলে by which man assimilates creates and grows in intellect manhood and energy গতিকে আধুনিক শিক্ষা পদ্ধতিৰ যেটো প্ৰধান যেটো ত্ৰুটি আমি আমাৰ উদ্দেশ্য হ'ব লাগিছিল ডেভেলপমেন্ট অফ and cultivation of faculties and instrument তাৰ পৰিৱৰ্তে by loading process of information অৰ্থাৎ লোডিং প্ৰসেস অফ ইনফৰমেশন টুৱে শিক্ষাৰ ব্যৱস্থা নহয় পৰৱৰ্তী অৱস্থাত তেওঁ অৱশ্যে কৈছে তেওঁ পৰৱৰ্তী সময়ত তেওঁ কৈছে যে ইনফৰমেশনৰ লোড কৰাটোৰ এটা তাৰ ওয়ান অফ দি অবজেক্টিভ শিক্ষা বিজ্ঞানত হ'ব পাৰে কিন্তু ইট ইজ নট দি চিফ এণ্ড চেন্ট্ৰেল এইমছ অফ শিক্ষা তেনেহ'লে শিক্ষাৰ মূল উদ্দেশ্য কি কৈছে বিল্ডিং অফ দি পাৱাৰ্ছ অফ মাইণ্ড এণ্ড স্পিৰিট আমি মনৰ শক্তি বিকশিত কৰাটো আৰু সেইভাবে কিন্তু বিবেকানন্দই কিন্তু ইনফৰমেশনক একেবাৰে শিক্ষা নহয় বুলি কৈছে বিবেকানন্দই কৈছে ইনফৰমেশন মানে বিবেকানন্দই শিক্ষা বুলি মানিবলৈ একেবাৰে অস্বীকাৰ কৰিছে কিন্তু প্ৰশ্ন হ'ল ইনফৰমেশন মানে কি আৰু নলেজ মানে কি উইজডম মানে কি আমি প্ৰত্যেকে ক'বলৈ সহজ যে ইনফৰমেশন ইজ নট নলেজ But then what is information? মই এই যিখিনি আপোনালোকক ব্যাখ্যাটো আগবঢ়াম এজন প্ৰয়াত কিৰিট যোশীৰ লেখাৰ পৰা and who was কিৰিট যোশী মই আজিৰ পৰা 13-14 বছৰ আগত তেখেতৰ চৰণ স্পৰ্শ কৰাৰ মই সুযোগ পাইছিলোঁ আপোনালোকৰ এই দি গ্ৰেট NEP 2020ৰ মোৰ দৃষ্টিত তেৱেই অন্তৰালৰ পুৰুষ কিয় মোৰ দৃষ্টিত বুলিহে মই কৈছোঁ মোৰ দৃষ্টিত বুলি তাৰ কাৰণটো মই আপোনালোকক কওঁ মই মাত্ৰ তেওঁৰ বিষয়ে বাকি আপোনালোকে যদি ইন্টাৰনেটত যদি তেওঁক সাৰ্চ কৰে তেওঁৰ অজস্ৰ আপুনি যি বিশেষকৈ শিক্ষা বিষয়ক কথা কিৰিট যোশী তেওঁ 1954 চনৰ IS বিষয়া আছিল মাত্ৰ 2 বছৰ চাকৰি কৰি তেওঁ পণ্ডিচেৰী শ্ৰী অৰবিন্দ আশ্ৰমত গৈ হি বিকেম এন আশ্ৰমাইট আৰু তাৰ পিছত তেওঁ শ্ৰী অৰবিন্দৰ দৰ্শনটো সমগ্ৰ বিশ্বজুৰি প্ৰকাশ কৰাৰ উপৰি হি ইজ এন এক্লেইম ইণ্টাৰনেশ্যনেলি এক্লেইম শিক্ষাবিদ তেওঁ ভাৰতৰ মানুহে তেওঁৰ নাম নাজানিব পাৰে কিন্তু বিশ্ববাসীয়ে তেওঁৰ নাম জানে মোৰ ঘৰতেই
তেওঁৰ এডিটেড অৰ তেওঁ লেখা শিক্ষা বিষয়ক I have more than 100 collection. I have more than 100 collection. আনকি 1972 চনত তেতিয়াৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে তেওঁ ISৰ পৰা পদত্যাগ কৰাৰ পিছতো তেওঁক বলপূৰ্বকভাৱে মাতি আনি ভাৰতৰ বিশেষ শিক্ষা সচিব কৰিছিল আৰু সেই সময়ত তেওঁ ইউনেস্কোৰ সৈতেও বিজড়িত হৈছিল আৰু আমাৰ বৰ্তমানৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়া গুজৰাটৰ সন্মানীয় মুখ্যমন্ত্ৰী হৈ আছিল কিৰিট যোশী was his educational advisor. আনকি নৰেন্দ্ৰ মোদী মহোদয় প্ৰধানমন্ত্ৰী হোৱাৰ পিছতো তেওঁ গুজৰাটৰ শিক্ষা উপদেষ্টা হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল কিন্তু তেওঁ সেই বুলি আহমেদাবাদত নাছিল তেওঁ পণ্ডিচেৰীতেই আছিল আৰু মোৰ দৃষ্টিত মাননীয় প্ৰধানমন্ত্ৰীৰ শিক্ষা বিষয়ক যি দৃষ্টিভংগী সেই দৃষ্টিভংগীত কিৰিট যোশীৰ অপাৰ এটা ভূমিকা যে আছে মই ব্যক্তিগতভাৱে বিশ্বাস কৰোঁ তেওঁৰ লেখা কিতাপৰ পৰা বিশেষকৈ তেওঁৰ এইখন এখন কিতাপ এ নেশ্যনেল এজেণ্ডা ফৰ এডুকেশ্যন শীৰ্ষক এখন কিতাপ মই তাৰে পৰা ক'বলৈ বিচাৰিছোঁ তেওঁ কৈছে যে ইট ইজ ৱাইডলি একনলেজ ডেট দেয়াৰ ইজ ডিষ্টিংশ্যন বিটুইন ইনফৰমেশ্যন এণ্ড নলেজ কিন্তু আমি কোনো নাজানো তথ্য আৰু জ্ঞানৰ মাজত পাৰ্থক্যটো কি আপুনি ধৰক এজন 5 বছৰীয়া ল'ৰাক প্ৰথমবাৰৰ বাবে ঘৰৰ বাহিৰলৈ আপুনি ফুৰাবলৈ লৈ গৈছে এখন পাহাৰ দেখা পালে আৰু ল'ৰাজনক আপুনি ক'লে এইখন এখন পাহাৰ আৰু ল'ৰাজনে ক'লে যে মা হয় নেকি এইখন পাহাৰ ঠিক আছে এইখন পাহাৰ আপুনি যি ধৰণে কৈছে আপোনাৰ সন্তানে সেই ধৰণে গ্ৰেপছ কৰিছে পাহাৰ এইটো জ্ঞান নহয় এইটো তথ্য কিয় এইটো জ্ঞান নহয় এইটো কেৱল এটা তথ্য ধৰক আজি আপুনি কোনো প্ৰসংগ সংগতি নাই আপুনি ধৰক ইয়াতে বোলে ৰসায়ন বিজ্ঞানৰ শ্ৰেণীত গৈ এজন শিক্ষকে গৈ প্লেটোৰ ৰাষ্ট্ৰ বিষয়ক তেওঁৰ এটা সংজ্ঞাৰ কথা কৈছে উইদাউট এনি ৰেলিভেন্স উইদাউট এনি কনটেক্সট ৰসায়ন বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীৰ বাবে এইটো এটা কেৱল মাত্ৰ তথ্য এইটো জ্ঞান নহয় কিন্তু এই একেটা বস্তুৱেই যদি ৰাজনীতি বিজ্ঞানৰ এজন শিক্ষকে যেতিয়া ৰাষ্ট্ৰ বিষয়ক এটা তুলনামূলক শ্ৰেণীত বক্তৃতা দি আছে তেতিয়া ধৰক বিবেকানন্দৰো ৰাষ্ট্ৰ বিষয়ক কথা কৈছে শ্ৰী অৰবিন্দৰো ৰাষ্ট্ৰ বিষয়ক সংজ্ঞা দিছে আৰু লগতে প্লেটো বা এৰিষ্টটলে দিয়া এটাও সংজ্ঞা আলোচনা কৰিছে দেন ইট উইল বি এ নলেজ তেনেহ'লে আমি তাক তাত্ত্বিকভাৱে কি ধৰণে কথাটো ক'ব পাৰোঁ কৈছে ফৰ ইনফৰমেশ্যন কনচিষ্ট অফ এনি আৰ্টিকল that is presented to your awareness আপোনাৰ চেতনাৰ সন্মুখত তাক প্ৰেজেন্ট কৰা গৈছে যে this is a table it is called table আপোনাৰ চেতনাৰ সন্মুখত awarenessৰ সন্মুখত it is being presented which is grasped as such যেনেকৈ মোক কোৱা হৈছে মই সেই ধৰণে গ্ৰহণ কৰিছোঁ It is called information. কিন্তু কৈছে যেতিয়া আমি 3-4টা তেনে ধৰণৰ তথ্য a group of facts is being presented to your awareness but in their interrelationship in their context in their significance and in their meaning and along with intellectual and critical reflection then it will be knowledge যেতিয়া মই ছাত্ৰ ছাত্ৰীৰ আগত বোলে মই প্ৰকৃতিৰ বিষয়ে কথা ক'বলৈ বিচাৰিছোঁ লাগিলে মই বাহিৰলৈ লৈ যোৱা নাই মই ভিতৰতেই কম্পিউটাৰৰ সহায়েৰে এখন নদী দেখুৱাইছোঁ এখন পৰ্বত দেখুৱাইছোঁ কৈছোঁ যে নদীৰ পৰা আমি পানী পাওঁ পাহাৰৰ এইটো প্ৰয়োজনীয়তা নদীৰ এইটো প্ৰয়োজনীয়তা নদীক এইভাবে নদী বুলি কোৱা হয় পাহাৰক এইভাবে পাহাৰ বুলি কোৱা হয় আৰু পাহাৰটো ওখ বস্তু নদীত পানী সেই পাহাৰৰ পৰাই পৰ্বতৰ পৰাই নদীলৈকে পানী আহে ইত্যাদি কথা যেতিয়া আমি ইণ্টাৰ ৰিলেশ্যনশ্বিপ ইন দেয়াৰ কনটেক্সট ইন দেয়াৰ ছিগনিফিকেন্স এণ্ড ইন দেয়াৰ মিনিং আমি যেতিয়া কম প্লাছ তাৰ সৈতে কি থাকিব লাগিব অলছো ইণ্টেলেকচুৱেল এণ্ড ক্ৰিটিকেল ৰিফ্লেকশ্যন দেন ইট উইল বি নলেজ বাট ইট ইজ দি অৰ্ডিনাৰী কনচেপ্ট অফ নলেজ
not in the profounder Indian sense of the word Jnana. কিন্তু কথা হ'ল ভাৰতীয় জ্ঞান পৰম্পৰাই এইবিধ জ্ঞানকো জ্ঞান বুলি স্বীকৃতি প্ৰদান কৰিছে। ইট ইজ নট ডেট যে এইবিধ জ্ঞানক ভাৰতীয় জ্ঞান পৰম্পৰাই অস্বীকাৰ কৰিছে, একেবাৰে গ্ৰহণ কৰিছে। অৰ্থাৎ কৈছে যে ফৰ while knowledge implies awareness of facts in their interrelationship, their context, their significance and their meaning as also intellectual and critical reflection thereon, তেনেহ'লে it will be knowledge. মই ভাবোঁ ইনফৰমেশ্যন আৰু নলেজটো অলপ আপোনালোকৰ বুজি পাইছে ছাত্ৰ ছাত্ৰীসকলে। কাৰণ যদি এটা ঘটনা, যদি আজি তেণ্ডুলকাৰক গৈ পেলাই তেণ্ডুলকাৰৰ সন্মুখত গৈ যদি কোনোবাই কোনো প্ৰসংগ সংগতি নোহোৱাকৈ, কোনো তাৎপৰ্য নোহোৱাকৈ গৈ যদি এটা যদি সংগীতৰ যদি বোলে তবলাৰ বিষয়ে যদি এটা জ্ঞান দিবলৈ যায়, ফৰ তেণ্ডুলকাৰ ইট উইল বি মিয়াৰ এন ইনফৰমেশ্যন। কিন্তু সেই একেখিনি কথাই যদি মই সংগীতৰ এটা আলোচনাৰ সময়ত এডল সংগীতৰ লগত জড়িত শ্ৰোতাৰ সন্মুখত যদি মই প্ৰসংগ সংগতি সহকাৰে যদি কওঁ, একেখিনি কথাকে জ্ঞান বুলি কোৱা হ'ব। গতিকে জ্ঞান হ'বৰ বাবে ইট হেজ টু বি এ কম্বিনেশ্যন অফ ফেক্টছ। কেৱল এটা কথা যেতিয়া কোৱা হ'ব, ইট মে নট বি এ জ্ঞান। যেনেকৈ আজি আমি ইয়াতে কওঁতে ইনফৰমেশ্যনৰ বিষয়েও কৈছোঁ, নলেজৰ বিষয়েও কৈছোঁ আৰু উইজডমৰ কথাও ক'ম, কাৰণ দে আৰ ইণ্টাৰ ৰিলেটেড, ইণ্টাৰ কানেক্টেড। কিন্তু অকল যদি মই ইনফৰমেশ্যনৰ কথাখিনি কৈ গ'লোহেঁতেন, তেনেহ'লে ইট উইড হেভ বিন অনলি এন ইনফৰমেশ্যন। কিন্তু যেতিয়া ইনফৰমেশ্যন, তাৰ লগতে ইনফৰমেশ্যন মানে কি, নলেজ মানে কি, আকৌ ভাৰতীয় জ্ঞান পৰম্পৰাত জ্ঞান মানে কি, আকৌ উইজডম মানে কি, আমি সেইটোও ক'ম, তেতিয়াহে এইটো এটা জ্ঞান হ'ব। তেনেহ'লে এইবিধ জ্ঞানক আমি প্ৰথমতেই ফেক্টছ টু বি নোটেড, এই ধৰণৰ জ্ঞানকো ভাৰতীয় জ্ঞান পৰম্পৰাই জ্ঞানৰ মৰ্যাদা প্ৰদান কৰিছে। নট ডেট যে প্ৰফাউণ্ডাৰ এটা অৰ্থ আছে ভাৰতীয় জ্ঞান পৰম্পৰাৰ, কিন্তু তাৰ অৰ্থ এইটো নহয় যে এই ধৰণৰ জ্ঞানক জ্ঞানৰ মৰ্যাদা প্ৰদান কৰা নাই। তেনেহ'লে কৈছে নলেজ ইন ইণ্ডিয়ান ট্ৰেডিশ্যন অৰ ইণ্ডিয়ান নলেজ ট্ৰেডিশ্যন, তাক আমি জ্ঞান বুলি কওঁ। কৈছে যে ভাৰতীয় জ্ঞান পৰম্পৰাত যদি আমি জ্ঞান বুলি ক'বলৈ বিচাৰোঁ, তাৰ তিনিটা চৰ্ত পূৰণ হ'ব লাগিব। সেই তিনিটা কি? দি ৱৰ্ড নলেজ ইজ এপ্লাইড টু এ ষ্টেট, এটা অৱস্থাকহে বুজায়। অৰ্থাৎ আপোনালোকে মনত কৰক, বাইজু এসময়ত প্ৰতিযোগী হৈ পেলাই হৰিদাসৰ ওচৰলৈ গৈছিল, আৰু যিদিনা তেওঁ প্ৰতিযোগিতাত বিজয় লাভ কৰিব বুলি গুৰুৱে তেওঁক অনুমতি প্ৰদান কৰিলে, সিদিনা কৈছে মোৰ আৰু এতিয়া প্ৰতিযোগিতা কৰাৰ কোনো মানসিকতা নাই। তেনে এটা অৱস্থাক বুজায়, যিটো অৱস্থাৰ সৈতে কৈছে ডেট লাইজ বিয়ণ্ড দি ইণ্টেলেকচুৱেল এক্টিভিটি অফ দি মাইণ্ড। প্ৰথম তাৰ যিটো বৈশিষ্ট্য, ভাৰতীয় গভীৰতৰ জ্ঞান পৰম্পৰাত জ্ঞান শব্দৰ ইট এপ্লাইজ টু এ ষ্টেট, এটা অৱস্থা। সেইবাবেই মই একেবাৰে আপোনাক অস্ত্ৰবক্ৰ মুনিৰ যিটো কথা, মই জ্যোতিপ্ৰসাদৰ যিটো কথা, মই এই কথাখিনি সেইবাবে কৈছোঁ, বা আপোনাৰ বাইজুৰ কথা, ইট এপ্লাইজ টু এ ষ্টেট। আৰু ২ নম্বৰ কথা তাৰ লগত বিজড়িত কথাটো হ'ল কি, ইট হেজ নো ৰিলেশ্যন উইথ দি ইণ্টেলেকচুৱেল এক্টিভিটি অফ দি মাইণ্ড। মনৰ লগত কোনো সম্বন্ধ নাই। জ্ঞানী হ'বৰ বাবে মনৰ লগত কোনো সম্বন্ধ নাই। কিয়? মনত ৰাখিব যে পোহৰৰ অন্তিম আৰু মৌলিক উৎস কি? আমাৰ আত্মা, মন নহয়। মই যিটো যাজ্ঞবল্ক আৰু জনকৰ যিটো কথোপকথন কৈছিলোঁ। ২ নম্বৰ যিটো তাৰ বৈশিষ্ট্য হ'ব লাগিব ভাৰতীয় জ্ঞান পৰম্পৰাত যদি জ্ঞান হ'ব লাগে, কৈছে নলেজ দেন মিনছ এ লিউমেনিয়াছ গ্ৰ'থ। গ্ৰ'থ মানে কি? বিকাশ। যেনেকৈ বাইজু বিকশিত হৈছে, প্ৰতিযোগীৰ পৰা জ্ঞানীলৈ বিকশিত হৈছে, এণ্ড লিউমেনিয়াছ গ্ৰ'থ, এটা উজ্জ্বলভাৱে বিকশিত হ'ব লাগিব। কৈছে কিহলৈ হ'ব লাগিব? ইনটু দি হায়াৰ ষ্টেট অফ বিং। তাৰ মানে অৰ্থ হ'ল আমি বৰ্তমান উই আৰ ইন এ লোৱাৰ ষ্টেট অফ বিং। হয়তো আধুনিক মানুহে খং খাব পাৰে, তেতিয়া ক্ৰোধান্বিত হ'ব পাৰে,
যে আমি নিম্ন স্তৰত আছোঁ ভাৰতবৰ্ষই মানুহক কেইবাভাগতো ভাগ কৰিছে ইউ মে একচেপ্ট ইট ইউ মে থ্ৰ' ইট এৱে তন্ত্ৰই কৈছে 3 প্ৰকাৰৰ মানুহ আছে প্ৰথম বিধক কৈছে পশু মানৱ দ্বিতীয় বিধক কৈছে বীৰ মানৱ তৃতীয় বিধক কৈছে দেৱ মানৱ উপনিষদে আকৌ কৈছে আমাৰ হেনো 5টা কোষ আছে কেনেকুৱা কোষ যি ধৰণে আপোনালোক এছিষ্টেণ্ট প্ৰফেচাৰ এছ'চিয়েট প্ৰফেচাৰ প্ৰফেচাৰ তাৰ পিছত চেণ্ট্ৰেল ইউনিভাৰ্চিটিত ছিনিয়ৰ প্ৰফেচাৰৰ ব্যৱস্থা আছে তাৰ পিছত ভাইচ চেঞ্চেলৰ 5টা তাতো 5টা প্ৰমোশ্যন আছে সেয়াও গ্ৰোথ সেয়াও বিকাশ এটা সেয়াও বিকাশ সেইটোৰো প্ৰয়োজন আছে আমি কম কিন্তু ভাৰতীয় জ্ঞান পৰম্পৰাই কৈছে ইনটু দি হায়াৰ ষ্টেট অফ বিং উপনিষদে 5টা কোষৰ কথা কৈছে কি কোষ কৈছে অন্নময় কোষ অৰ্থাৎ ফিজিকেল চিট অন্নময় কোষৰ ওপৰত মোৰ এটা কি কোষ আছে প্ৰাণময় কোষ প্ৰাণময় কোষৰ ওপৰত কি আছে মনোময় কোষ মনোময় কোষৰ ওপৰত কি আছে মোৰ এটা বিজ্ঞানময় কোষ আৰু বিজ্ঞানময় কোষৰ ওপৰত কি আছে আনন্দময় কোষ এই যে অসতো মা সদ্গময় তমসো মা জ্যোতিৰ্গময় মৃত্যুৰ মা অমৃতম গময় মিন্স ৰিচিং টু ডেট আনন্দময় কোষ ইজ ইট নট এ হায়াৰ ষ্টেট অফ বিং আমি সাধাৰণ অৱস্থাত যিটো তন্ত্ৰই কৈছে পশু মানৱ অৰ্থাৎ অন্নময় কোষ অন্ন মানে ইয়াত ৰাইচক বুজোৱা নাই ফিজিকেল চিট অৰ্থাৎ আমাৰ জড়সত্তা যিটো অন্নময় কোষ আৰু প্ৰাণময় কোষ এই দুটাৰ এৱেৰনেছ লৈয়েই আমি জন্মগ্ৰহণ কৰোঁ উই হেভ টু এলিভেট আছ টু দি মনোময় কোষ মনোময় কোষৰ পৰা এদিন বিজ্ঞানময় কোষ যেনেকৈ এছিষ্টেণ্ট প্ৰফেচাৰৰ পৰা এছ'চিয়েটৰ পৰা প্ৰফেচাৰৰ পৰা ছিনিয়ৰ প্ৰফেচাৰ তাৰপিছত আমি ওৱান ডে আই উইল বিকাম ভাইচ চেঞ্চেলৰ গতিকে কৈছে যে হায়াৰ ষ্টেট অফ বিং তেনেহ'লে 2 নম্বৰ বৈশিষ্ট্য হ'ল জ্ঞানৰ অৰ্থ কি কোনো ইণ্টেলেকচুৱেল এক্টিভিটি অফ দি মাইণ্ডৰ লগত সম্বন্ধ নহয় নিশ্চয় বাইজুৰ ক্ষেত্ৰত তেনেধৰণৰ ঘটনা সংঘটিত হৈছে নহ'লে তেওঁ প্ৰতিযোগীৰ পৰা যেতিয়া তেওঁ উপযুক্ত হ'ল কৈছে মোৰ আৰু এতিয়া প্ৰতিযোগিতা হোৱাৰ কোনো মানসিকতা নাই তেওঁ জ্ঞানে পোহৰাই তুলিলে অৰ্থাৎ বাই দি আউটশ্বাইনিং অফ দি লাইট অফ দি ইণ্টিগ্ৰেল ৰিয়েলিটি সমগ্ৰ যেতিয়া তেওঁ জ্ঞান লাভ কৰিব ইণ্টিগ্ৰেল ৰিয়েলিটি মানে অখণ্ড সত্যৰ বিষয়ে যেতিয়া জ্ঞান লাভ কৰিব তেওঁ নিজে নিজে আলোকিত হ'ব এনলাইটেণ্ড হ'ব ঠিক যিধৰণে মই আপোনালোকক এটা উদাহৰণ দিওঁ জ্ঞানৰ আৰু এটা একদম বাস্তৱ ধৰক আমি ইয়াতে প্ৰত্যেকজন ভোকাতুৰ হৈ আছোঁ তীব্ৰভাৱে ভোকাতুৰ হৈ আছোঁ আৰু ইয়াতে টেবুলত এজন মানুহৰ বাবে আমি ভোজন আনিছোঁ টেবুলখনত ভোজন থৈছোঁ আমি জানো কোনোবাই দৌৰি আহি পেলাই জানো খাম দৌৰি আহি একেবাৰে যিহেতু আমি প্ৰত্যেকেই ভোকাতুৰ হৈ আছোঁ নাখাওঁ কিয় নাখাওঁ টু ডেট এক্সটেণ্ট উই হেভ অলৰেডি বিকাম জ্ঞানী হয়তো কোনোবাই তাৰ মাজত PhD হোল্ডাৰ আছে কোনোবাই মেট্ৰিকুলেট আছে কোনোবাই অকল স্নাতক আছে বাট টু ডেট এক্সটেণ্ট আই হেভ বিকাম জ্ঞানী কেতিয়াবা 10 বছৰীয়া ল'ৰাই আমাৰ আইতাহঁতে কোৱা আপোনালোকে শুনে যেতিয়া 10 বছৰীয়া ল'ৰাজনে যেতিয়া এজন প্ৰাপ্তবয়স্ক মানুহৰ দৰে যেতিয়া এটা কাম কৰে তেতিয়া আইতাহঁতে কয় আমাৰ এই নাতিটো বৰ জ্ঞানী তাৰ মানে জ্ঞানৰ লগত কিহৰ সম্বন্ধ মই হোৱাৰ সম্বন্ধ যেনেকৈ বাইজু হেজ বিকাম জ্ঞানী তেওঁ আৰু প্ৰতিযোগিতাৰ মানসিকতা নাই আৰু আপোনালোকে যদি লক্ষ্য কৰে আপোনালোক টু ডেট এক্সটেণ্ট উই বিকাম জ্ঞানী হয়তো মই এজন মোৰ বন্ধুৰ লগত শত্ৰুতা আছিল 20 বছৰ বয়সত 30 বছৰ বয়সত আপোনাৰ সেই শত্ৰুতা নাথাকিবও পাৰে নিজেই সেই শত্ৰুতা নোহোৱা হৈ যায় এণ্ড টু ডেট এক্সটেণ্ট ইউ হেভ বিকাম জ্ঞানী কাৰণ আপোনাৰ লিউমিনিয়াছ গ্ৰোথ হৈছে ইনটু দি হায়াৰ ষ্টেট অফ বিং অকল যে প্ৰমোশ্যন বাহ্য জীৱনতেই হয় তেনেকুৱা নহয় ইনৱাৰ্ডলিও আমাৰ প্ৰমোশ্যন হৈ থাকে থ্ৰ' দি নলেজ গতিকে দ্বিতীয়টো বৈশিষ্ট্য হ'ল সেইটো আৰু তৃতীয়টো বৈশিষ্ট্য হ'ল নলেজ হেজ টু ৱৰ্ক এজ এ লাইট দেন যেতিয়া আপুনি ইণ্ডিয়ান ট্ৰেডিশ্যনত জ্ঞান লাভ কৰিব তেতিয়া জ্ঞানটো আপোনাৰ বাবে কি এটা পোহৰ
তেতিয়া জ্ঞানটো আপোনাৰ বাবে এটা পোহৰ আৰু এই পোহৰে আপোনাক বাট দেখুৱাব লাগিব যদি পোহৰৰ কামেই হ'ল বাট দেখুওৱা টুৱাৰ্ডছ হোৱাট বাট দেখুৱাব কৈছে নলেজ ইজ দি লাইট বাই হুইচ উই গ্ৰ' ইনটু আৱাৰ ট্ৰু বিয়িং তেনেহ'লে আমি এতিয়া মিথ্যা সত্তাৰ মাজত বাস কৰিছোঁ নেকি য়েছ আপোনাক যদি কোনোবাই সোধে যে হু আৰ ইউ আপুনি কি বুলি ক'ব যে মোৰ শৰীৰটো মানেই মই নে আপুনি আপোনাৰ মনটোক প্ৰতিনিধিত্ব কৰা বুলি ক'ব নে আপুনি আপোনাৰ হৃদয়টোক প্ৰতিনিধিত্ব কৰা বুলি ক'ব ইউ আৰ ইন এ কনফিউজন যদি আপোনাক কোনোবাই যদি এটা ইণ্টাৰভিউতেই যদি সোধে বোলে নেক্সট এছিয়াছ এক্সামিনেশ্যনতেই যদি সোধে বোলে হু আৰ ইউ আপুনি আপোনাৰ হৃদয়ত আপোনাৰ ভিতৰত এটা মন আছে এটা প্ৰাণ আছে এটা শৰীৰ আছে এই গোটেইকেইটাৰ ভিতৰত আপুনি বুলি কোনটোক ভাবে আমি কোনটোক ক'ম বাৰু মই ক'ম নেকি যে মোৰ মনটোহে মই তেনেহ'লে মোৰ প্ৰাণটো মোৰ নহয় নেকি মোৰ শৰীৰটো মোৰ নহয় নেকি তাৰ মানে আমি এটা মিথ্যা ট্ৰু এটা ফলছ ইণ্ডিভিজুৱেলিটি এই যে মই বুলি কৈ আছোঁ বাট আই ডু নট ন' হোৱাট ইজ দি চেঞ্চ অফ মই বুলি যে কৈ আছোঁ মই মানে কোন আমি সেইটো নাজানো যেতিয়া আপুনি প্ৰপাৰ জ্ঞানী হ'ব জ্ঞানে আপোনাক পোহৰ দেখাব আপোনাৰ আচল মইজনৰ ওচৰলৈ লৈ যাব আৰু সেই আচল মইজন কোন ভাৰতবৰ্ষই কয় আপোনাৰ সোলটোহে আপোনাৰ অন্তৰাত্মাটোহে আপুনি আচল মানুহজন এই শৰীৰ মন প্ৰাণ কি আত্মাৰ যন্ত্ৰ ইনষ্ট্ৰুমেণ্ট উপকৰণ গতিকে কৈছে যে জ্ঞান ভাৰতীয় পৰম্পৰাত কিন্তু প্ৰফাউণ্ডাৰ চেঞ্চ অফ দি ৱৰ্ড জ্ঞান নট দি অৰ্ডিনাৰী চেঞ্চ অফ দি ৱৰ্ড জ্ঞান অৰ্ডিনাৰীটো আমি ইতিমধ্যে আলোচনা কৰিছোঁ প্ৰফাউণ্ডাৰ চেঞ্চত যদি জ্ঞান শব্দৰ অৰ্থ হ'ল এইটোৱে এটা আপোনাক কি হিচাপে কাম কৰিব লাগিব পোহৰ আৰু সেই পোহৰে আপোনাক আচল যিটো আচল মইলৈ লৈ যাব লাগিব আচল মইটোৱে হ'ল ইনটু আৱাৰ ট্ৰু বিয়িং আৰু সেইবাবে লগত সোঁৱৰাই দিছে নট দি নলেজ বাই হুইচ উই ইনক্ৰিজ আৱাৰ ইনফৰমেশ্যন এণ্ড আৱাৰ ইণ্টেলেকচুৱেল ৰিচেছ যিবোৰ জ্ঞানৰ দ্বাৰা আমি তথ্য বা মই ইণ্টেলেকচুৱেল যিটো ৰিচেছ মোৰ বৌদ্ধিক সম্পদ যিবোৰ মই আহৰণ কৰোঁ সেইটোক ভাৰতীয় জ্ঞান পৰম্পৰাৰ বিশেষকৈ গভীৰতৰ অৰ্থত জ্ঞান বুলি কোৱা নহয় তেনেহ'লে তিনিটা বস্তু প্ৰথমটো হ'ল এপ্লাইজ টু এ ষ্টেট which has no relation with the intellectual activity of the mind ভাৰতীয় দৃষ্টিত জ্ঞানৰ গভীৰতৰ অৰ্থ দ্বিতীয় কৈছে it is a luminous growth into the higher state of being আৰু 3 নম্বৰ কৈছে ভাৰতীয় দৃষ্টিত জ্ঞানৰ গভীৰতৰ অৰ্থ হ'ল জ্ঞান মানে কি লাগিব হ'ব জ্ঞান মানে পোহৰ হ'ব লাগিব লাইট হ'ব লাগিব আপোনাক ৰাস্তা দেখুৱাই দিব লাগিব হু আৰ ৰিয়েলি ইউ আৰু সেই সত্তা হ'ল আমাৰ অন্তৰাত্মা মোক অন্তৰাত্মাৰ ওচৰলৈ মোৰ যিটো আচল অমৰ সত্তা যিটো সত্তাই বাৰে বাৰে জন্মগ্ৰহণ কৰিব আই এম নট মাই মাইণ্ড আই এম নট মাই প্ৰাণ আই এম নট মাই বডি আই এম সোল আই এম মাই অন্তৰাত্মা কিন্তু এতিয়ালৈকে আমাৰ সেই বোধ হোৱা নাই কাৰণ ভাৰতৰ গভীৰতৰ দৃষ্টিত আমি জ্ঞান লাভ কৰা নাই তেনেহ'লে ভাৰতীয় জ্ঞান পৰম্পৰাত এই গভীৰতৰ জ্ঞানৰ বাহিৰেও ভাৰতীয় জ্ঞান পৰম্পৰাই Indian tradition admits that there are different kinds of knowledge scientific psychological philosophical ethical aesthetic worldly and practical knowledge সকলোবোৰকে জ্ঞানৰ মৰ্যাদা দিছে বাট কি মৰ্যাদা দিয়া নাই সেইবোৰ জ্ঞান শব্দৰ গভীৰতৰ অৰ্থ নহয় পাৰ্থক্য ইমানেই these are ordinary sense of the word knowledge but not the profounder sense of the word জ্ঞান তেনেহ'লে প্ৰশ্ন এটা উত্থাপিত হ'ব পাৰে তেনেহ'লে আমি এই যে আচল জ্ঞান লাভ কৰা নাই অৰ্ডিনাৰী জ্ঞান লাভ কৰিছোঁ ই আমাৰ কি বিকাশত সহায় নকৰিব নেকি এইবোৰ জ্ঞানে আমাক বিকাশত সহায় নকৰিব নেকি ভাৰতীয় জ্ঞান পৰম্পৰাই কৈছে কৰিব কিন্তু ট্ৰু বিয়িঙত নকৰে অৰ্থাৎ এই জ্ঞানৰ দ্বাৰা মই অন্নময় সত্তাৰ পৰা প্ৰাণময় সত্তালৈ প্ৰমোচন নাপাওঁ প্ৰাণময় সত্তাৰ পৰা মনোময় সত্তালৈ প্ৰমোচন নাপাওঁ বা বিজ্ঞানময় সত্তা বা আনন্দময় কোষলৈ প্ৰমোচন নাপাওঁ এই জ্ঞানৰ দ্বাৰা মই মোৰ আচল যিটো বিয়িং সেই আচল বিয়িঙৰ লগত মই পৰিচিত হ'ব নোৱাৰিম তেনেহ'লে এইবোৰ জ্ঞানে আমাক ক'ত সহায় কৰিব ইন দি বিকামিং
ইন দি বিকানিং মানে এই বিশ্ব প্ৰপঞ্চত অৰ্থাৎ মেণ্টেলি মোক বিকশিত হোৱাত সহায় কৰিব প্ৰাণিকভাৱে বিকশিত হোৱাত সহায় কৰিব মোক শাৰীৰিকভাৱে বিকশিত হোৱাত সহায় কৰিব আৰু সেই বিকশিত হোৱাৰ পৰিণতি কি মই এদিন এছিষ্টেণ্ট প্ৰফেচাৰ হৈ জইন কৰিছোঁ এদিন মই এছ'চিয়েট হ'ম এদিন মই প্ৰফেচাৰ হ'ম এদিন ছিনিয়ৰ প্ৰফেচাৰ হ'ম আৰু এদিন মই ভাইচ চেঞ্চেলৰ হ'ম তেনেহ'লে দুইবিধ জ্ঞানেই অৰ্ডিনাৰী চেঞ্চ অফ দি নলেজ আৰু প্ৰফাউণ্ডাৰ চেঞ্চ অফ দি ৱৰ্ড দুইটাই দুই ধৰণে কাম কৰে আৰু আমাক প্ৰয়োজন দুইটাৰ ইণ্টিগ্ৰেশ্যন দুইটাৰ মেৰেজ আমাক দুইবিধ জ্ঞানৰেই প্ৰয়োজন আছে কিন্তু তাৰ পিছত আৰু এটা কথা আছে কৈছে এই ৱৰ্ল্ডলি নলেজ যিটো অৰ্ডিনাৰী নলেজ কিন্তু কৈছে এই ৱৰ্ল্ডলি নলেজবোৰ কিন্তু আচল জ্ঞানৰ সহায়ক হৈ উঠিব পাৰে আচল জ্ঞানৰ আমি সহায়ক কৰি ল'ব পাৰোঁ আৰু তাৰ বাবে যিটো নো হাউ লাগিব যিটো টেকন'লজি লাগিব সেইটো ভাৰতবৰ্ষই জানে কিন্তু আমি যদি বহু দিনলৈকে সেইটো ব্যৱহাৰ নকৰোঁ সেইটো নোহোৱা হৈ যাব পাৰে কিন্তু ভাৰতবৰ্ষৰ হাতত সেই টেকন'লজিটো আছে কেনেকৈ আমি পদাৰ্থ বিজ্ঞানৰ জ্ঞান ৰসায়ন বিজ্ঞানৰ জ্ঞান ৰাজনীতি বিজ্ঞানৰ জ্ঞান গণিতৰ জ্ঞানক আচল জ্ঞানলৈ ৰূপান্তৰিত কৰিব পাৰোঁ সেই নো হাউটো আমাৰ হাতত আছে কিন্তু তাৰ পিছতো আকৌ কিন্তু কিৰিট যোশীয়ে কৈছে যে তথাপি আমি এই কথাটো মানিব লাগিব ভাৰতৰ গভীৰতৰ দৃষ্টিত কৈছে মন জ্ঞানৰ উৎস নহয় মনৰ মাজত জ্ঞান নাই জ্ঞান কাৰ মাজত আছে প্ৰথমতে যিটো মই কৈছিলোঁ যাজ্ঞবল্ক আৰু জনকৰ কথাত জ্ঞানৰ চ'ৰ্চ হ'ল আমাৰ আত্মা আৰু সেইবাবে ভাৰতবৰ্ষই আত্মাৰ ওপৰত ইমান গুৰুত্ব প্ৰদান কৰে যে সমস্ত জ্ঞান লাগিলে ৰাজনীতি বিজ্ঞানৰে জ্ঞানৰ হওক লাগিলে একেবাৰে অধ্যাত্ম বিজ্ঞানৰে জ্ঞান হওক সকলো জ্ঞানৰ একমাত্ৰ উৎস আমাৰ আত্মা তেনেহ'লে মনৰ লগত সম্বন্ধ কি জ্ঞানৰ কৈছে মনে কেৱল ৰিফ্লেকশ্যন পায় তাৰ এটা আভাস পায় মনে এটা আভাস পায় যদি আমি মনক পবিত্ৰ কৰিব পাৰোঁ মনক পিউৰিফাই কৰিব পাৰোঁ মনে জ্ঞানৰ কেতিয়াবা এটা জিলিকনি গ্লিম্পছ আভাস লাভ কৰিব পাৰে কিন্তু আচল জ্ঞানৰ উৎস হ'ল আমাৰ আচল জ্ঞানৰ উৎস হ'ল আত্মা তেনেহ'লে এতিয়া উইজডম কাক কয় তেতিয়াহ'লে আচলতে ৰিয়েল জ্ঞান যিটো আমি ক'লোঁ প্ৰফাউণ্ডাৰ চেঞ্চ অফ দি ৱৰ্ড নলেজ ইজ একচুৱেলি কল উইজডম তেনেহ'লে আমি যদি এতিয়া সেই অৰ্থত যদি চাবলৈ যাওঁ এই বিষয়টোৰ তলৰ শাৰী কথা নকলেও হৈ যায় যে প্ৰফাউণ্ডাৰ চেঞ্চ অফ দি ৱৰ্ড জ্ঞান সেইটোৱেই হ'ল উইজডম প্ৰজ্ঞাৰ অৰ্থ সেইটো হ'ল প্ৰজ্ঞাৰ অৰ্থ তেনেহ'লে প্ৰজ্ঞা মানে হ'ল মই কিবা এটা হোৱা আৰু যিটো নলেজ হ'ল যিটো আমাৰ অৰ্ডিনাৰী চেঞ্চ অফ দি ৱৰ্ড নলেজ আৰু ইনফৰমেশ্যনৰ বিষয়েও আমি ক'লোঁ কিন্তু ভাৰতীয় দৃষ্টিত কৈছে কিৰিট যোশীয়ে কৈছে ইয়াৰ ভিতৰত আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো ভাৰতীয় জ্ঞান পৰম্পৰাৰ দৃষ্টিৰে কোনটো সেই কথাটোহে আমাৰ বাবে জনাটো আটাইতকৈ প্ৰয়োজনীয় কৈছে যে এগেইন ইন ইণ্ডিয়া উই হেভ পেডাগজি ভাৰতবৰ্ষত আমাৰ সেই শিক্ষা বিজ্ঞান আছে কিহৰ শিক্ষা বিজ্ঞান কৈছে বাই মিনছ অফ হুইচ লাৰ্ণিং টু নো কেন গ্ৰেজুৱেলি বি ট্ৰেন্সফৰ্ম কৈছে ইনফৰমেশ্যন কেন বি ট্ৰেন্সফৰ্ম অৰ্থাৎ লাৰ্ণিং টু নো মিনছ অনলি গেডাৰিং ইনফৰমেশ্যন চ' লাৰ্ণিং টু নো কেন বি ট্ৰেন্সফৰ্ম ইনটু ইণ্টেলেকচুৱেল নলেজ এণ্ড দেন এগেইন ইণ্টেলেকচুৱেল নলেজ কেন বি মেচিউৰ্ড ইনটু উইজডম এই যিটো টেকন'লজি এই যিটো প্ৰজ্ঞা এই যিটো শিক্ষা বিজ্ঞান এইটো ভাৰতীয়সকলে জানে এতিয়া মোক আপোনালোকে যদি সোধে সেই শিক্ষা বিজ্ঞানটো কি সেই বিষয়ে মই আজি ব্যাখ্যা কৰাটো মোৰ কাম নহয় মই কেৱল ইমানখিনি কোৱাটো কাম যে ভাৰতবৰ্ষৰ হাতত সেই নো হাউটো আছে কিন্তু যদি দীৰ্ঘদিনৰ বাবে যদি আমি সেইটোক ব্যৱহাৰ নকৰোঁ হয়তো এদিন অন্তৰ্হিত হৈ যাব পাৰে আৰু সেইবাবেই ভাৰতীয় জ্ঞান পৰম্পৰাক আমি ইম্প'জ কৰিছোঁ অৰ্থাৎ লাৰ্ণিং টু নো কেন বি transform into intellectual knowledge and intellectual knowledge into wisdom. Then a profounder sense of the word jnana is actually called wisdom pragya. Aru tar pisot তেওঁ কৈছে the true national character. True national character আমি আমাৰ শিক্ষাত কেতিয়া আহা বুলি কম ধৰক আমি বেদৰ বিষয়ে জানিলো আমি উপনিষদৰ বিষয়ে জানিলো আমি
আমি গীতাৰ তত্ত্বৰ বিষয়ে জানিলোঁ, ব্ৰহ্মসূত্ৰৰ বিষয়ে জানিলোঁ, ভাৰতৰ বুৰঞ্জী জানিলোঁ, ভাৰতৰ কালিদাসৰ বিষয়ে জানিলোঁ। একৰ্ডিং টু কিৰিট যোশী কৈছে তেতিয়ালৈকেও আমি আমাৰ শিক্ষা ব্যৱস্থাই জাতীয় বৈশিষ্ট্য পোৱা বুলি আমি ক'ব নোৱাৰোঁ। তেনেহ'লে কেতিয়া ক'ব পাৰিম বুলি কৈছে? কৈছে নট দি চিলেবাছ বাট দি পেডাগজি। পাঠ্যক্ৰম সেইবোৰ প্ৰয়োজনীয় কথা। মই ভাৰতৰ বিষয়ে বেছিকৈ পঢ়িলোঁ, বেছিকৈ তথ্য আহৰণ কৰিলোঁ, তেতিয়াই মই মোৰ শিক্ষা ব্যৱস্থাটোক ভাৰতীয়কৰণ কৰা বুলি দাবী কৰিব নোৱাৰোঁ। যেতিয়ালৈকে কৈছে ভাৰতীয় শিক্ষা বিজ্ঞান, যিটো ভাৰতীয় শিক্ষা পদ্ধতিটোক যেতিয়ালৈকে মই কি বুলি কৈছে দিছ পেডাগজি মানে by which information can be transformed into intellectual knowledge and then intellectual knowledge can be matured into wisdom. This pedagogy needs to be brought into the forefront. আমি সন্মুখত আনিব পাৰিব লাগিব এই যিটো শিক্ষা বিজ্ঞান। আৰু আনি কি কৰিব লাগিব? Need to be applied in our dealings with students, with subject of studies and with the methods of teaching and learning. আমাৰ বিষয়বস্তুৰ সৈতে তাক আমি প্ৰয়োগ কৰিব লাগিব। আমাৰ বিষয়বস্তুৰ ক্ষেত্ৰত বিদ্যাৰ্থীৰ সৈতে প্ৰয়োগ কৰিব লাগিব এণ্ড উইথ দি মেথডছ অফ টিচিং এণ্ড লাৰ্ণিং। দিছ ইণ্ডিয়ান পেডাগজি, ভাৰতীয় শিক্ষা বিজ্ঞান। আৰু কৈছে যেতিয়া আমি এই কামটো সম্পূৰ্ণ কৰিব পাৰিম তেতিয়াহে আমি গৌৰৱৰ সৈতে ক'ব পাৰিম যে হয় ভাৰতৰ শিক্ষা ব্যৱস্থা বৰ্তমান প্ৰকৃত ৰূপেই ভাৰতীয়। যে it is only when this task is undertaken that we shall be entitled to claim that we have begun to impart to our system of education what can be called its true national character. True national character. তাৰ আগত আমি national character পোৱা বুলি ক'ব নোৱাৰোঁ। এই শিক্ষা বিজ্ঞান অৰ্থাৎ information has to be transformed into intellectual knowledge, then intellectual knowledge has to be transformed into wisdom. কিন্তু আমাৰ শিক্ষা বিজ্ঞানত ইণ্টেলেকচুৱেল নলেজক অৰ্থাৎ এজন মানুহক প্ৰাজ্ঞ কেনেকৈ কৰিব লাগে সেই বিষয়বস্তু আমাৰ পাঠ্যক্ৰমৰ মাজত নাই। যাৰ পৰিণতি স্বৰূপেই আমি যে কেতিয়াবা পেপাৰত মানুহে হাই কৰে যে তেওঁ PhD পাছ কৰিছে, অমুক কলেজৰ অধ্যাপক, কিন্তু অমুক ধৰ্ষণৰ গোচৰত তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে। বিকজ তেওঁ ইণ্টেলেকচুৱেল নলেজ গেডাৰ কৰিছে, বাট হি ইজ য়েট টু বিকাম প্ৰাজ্ঞ। আৰু সেইবাবে এই শিক্ষা বিজ্ঞানৰ যিটো গুৰুত্ব। ইয়াৰ পিছত মই এতিয়া আন এটা কথা কৈ মই শেষ কৰিম যে পৃথিৱীত কিমান ধৰণৰ জ্ঞান আছে বাৰু। পৃথিৱীত কিমান ধৰণৰ জ্ঞান আছে মই সেই বিষয়ে মই অলপ কৈ পেলাই মই শেষ কৰিছোঁ। যে পৃথিৱীত কিমান ধৰণৰ আপোনালোকে অলপমানো যদি তাৰ আইডিয়া এটা ল'ব পাৰে, যিমানখিনি ল'ব পাৰে ছাত্ৰ ছাত্ৰীসকলে সিমানেই কামত দিব। এই যে আমাৰ ফিলচফিকেল নলেজ, সাইকোলজিকেল নলেজ, ৰিয়েল নলেজ, প্ৰফাউণ্ডাৰ চেঞ্জ অফ দি ৱৰ্ল্ড নলেজ আমি বাই ইণ্ডিয়ান ৱৰ্ড জ্ঞান বুলি ক'লোঁ। এই গোটেই পৃথিৱীত যিমান ধৰণৰ পৃথিৱীত জ্ঞান আছে আমি তাক 4টা শ্ৰেণীত ভাগ কৰিব পাৰোঁ। 4টা শ্ৰেণীত মই একেবাৰে তলৰটোৰ পৰা কৈ যাম। ইতিমধ্যে মই মোৰ সাধুকেইটাত সেই বিষয়ে আপোনালোকক ইতিমধ্যে আভাস প্ৰদান কৰিছোঁ, সেইবাবে মোৰ দৃষ্টিত বুজাত অসুবিধা হ'ব নালাগে। ধৰক আপুনি আপোনাৰ ভাগিনক আপুনি বাহিৰত ফুৰাবলৈ লৈ গৈছে। আপুনি গোলাপ ফুল দেখা পালে, আপোনাৰ ভাগিনে কোনোদিন গোলাপ ফুল দেখিবলৈ পোৱা নাই। আপুনি আপোনাৰ ভাগিনক ক'লে এই ফুলপাহক গোলাপ বুলি কোৱা হয়। ইট ইজ এ নলেজ ফৰ হিম, ইট ইজ এ সোৰ্চ অফ নলেজ ফৰ হাৰ অৰ হিম। কিন্তু এই নলেজটো ভাৰতবৰ্ষই কৈছে কি বুলি, হোললি ছেপাৰেটিভ নলেজ বুলি কৈছে। ছেপাৰেটিভ নলেজ কাৰ সৈতে ছেপাৰেট? আপোনাৰ ভাগিনৰ ফুলৰ সৈতে কোনো অন্তৰংগ সম্বন্ধ নাই। আপুনি কৈছে এইটো গোলাপ ফুল কয়, হয় গোলাপ ফুল, ইটছ অ'কে। হোললি ছেপাৰেটিভ নলেজ বাই ইনডাইৰেক্ট কণ্টেক্ট। অৰ্থাৎ মামাকে কৈছে এই পাহ ফুলক গোলাপ ফুল বুলি কোৱা হয়। তাৰপিছত মই এজন বিখ্যাত ইংৰাজ কবিৰ নাম কওঁ, যিসকল ইংৰাজী বিভাগৰ অধ্যাপক তেওঁলোকে জানিব লাগে।
ৱৰ্ডছৱৰ্থ তেওঁ এবাৰ তেওঁৰ ভনীয়েক আৰু মাকৰ সৈতে নে ঘৈণীয়েকৰ সৈতে ফুৰিবলৈ গৈছিল ফুৰিবলৈ গৈ প্ৰথমবাৰৰ বাবে ডেফোডিল ফুল দেখা পাইছে আৰু ডেফোডিল ফুল দেখা পাই তেওঁ আহি ডেফোডিলৰ ওপৰত এটা কবিতা লিখিছে তেওঁৰতো এটা জ্ঞান হৈছে ডেফোডিলৰ ওপৰত আপোনাৰ ভাগিনৰ যিটো গোলাপ ফুলৰ সৈতে যিটো জ্ঞান ইট ইজ ইনডাইৰেক্ট কণ্টেক্ট এণ্ড হোললি ছেপাৰেটিভ কিন্তু ডেফোডিলৰ কাৰণে ৱৰ্ডছৱৰ্থৰ কাৰণে তেওঁৰ বাবে ভাৱৰ ফুল ইট হেজ বিকাম পাৰ্ট অফ হিজ আইডিয়া ইট হেজ বিকাম পাৰ্ট অফ হিজ ভাৱ তেওঁৰ নহ'লে তেওঁ কবিতা কিয় লিখিব আৰু তেওঁ নিশ্চিতভাৱে আপোনাৰ ভাগিনে গোলাপৰ বিষয়ে যিমান জ্ঞান পালে তাতকৈ নিশ্চিতভাৱে ৱৰ্ডছৱৰ্থে ডেফোডিলৰ বিষয়ে বেছি জানিছিল আৰু এইটোক ভাৰতবৰ্ষই কৈছে এ নলেজ বাই ছেপাৰেটিভ ডাইৰেক্ট কণ্টেক্ট ইট ইজ ষ্টিল ছেপাৰেটিভ বাট নট হোললি ছেপাৰেটিভ প্ৰথমবিধক কৈছে হোললি ছেপাৰেটিভ কিন্তু দ্বিতীয়বিধ ছেপাৰেটিভ বুলি কৈছে নট হোললি ছেপাৰেটিভ আৰু প্ৰথমবিধক কি কৈছিল বাই ইনডাইৰেক্ট কণ্টেক্ট কিন্তু ৱৰ্ডছৱৰ্থৰ ক্ষেত্ৰত ডেফোডিলৰ নলেজ ইজ ন' লংগাৰ ইনডাইৰেক্ট কণ্টেক্ট ইট ইজ ডাইৰেক্ট কণ্টেক্ট এতিয়া আপুনি মন কৰক তেওঁ যেতিয়া আপোনাৰ এই ভাৱৰ ফুলটো when it will part of your ৰস যেতিয়া আপোনাৰ আৰু অলপ অন্তৰংগ যেতিয়া হ'ব যেতিয়া আপুনি একেবাৰে ডেফোডিলক লৈয়েই আপুনি য'তে গৈছে তাতে আপুনি ডেফোডিলৰ বিষয়ে কথা কয় যি ধৰণে মোৰ ক্ষেত্ৰত বহুতে যি ধৰণে দিয়ে এটা অভিযোগ যে মই য'তেই যাওঁ তাতেই মই শ্ৰী অৰবিন্দৰ বিষয়ে কথা কওঁ য়েছ ডেফিনেটলি কওঁ মই বিকজ হিজ টিচিং হেজ বিকাম পাৰ্ট অফ মাই ৰস পাৰ্ট অফ মাই লাইফ and because of this it is no longer now indirect contact কিন্তু আপুনি বা এজন শ্ৰী অৰবিন্দৰ লগত মোৰ যিটো সম্বন্ধ সেই সম্বন্ধটো যিজনৰ নাই তেওঁ শ্ৰী অৰবিন্দৰ বিষয়ে জ্ঞান পাব কিন্তু সেই ভাগিনজনৰ দৰে তাতকৈ বেছি আপোনাৰ ডেফোডিলৰ দৰে গতিকে সেই কাৰণে কৈছে এ নলেজ বাই ইণ্টিমেট ডাইৰেক্ট কণ্টেক্ট একেবাৰে আপুনি ক'ব পাৰে এহাল প্ৰেমিক প্ৰেমিকা ৰাধা আৰু কৃষ্ণ গোপীসকল আৰু কৃষ্ণ এইটোক কৈছে যে এ নলেজ বাই ইণ্টিমেট ডাইৰেক্ট কণ্টেক্ট আপুনি আনো উদাহৰণ ল'ব পাৰে আপোনাৰ এজন বন্ধু আছে যিজন বন্ধুৱে আপোনাৰ গ'লে কেৱল মাত্ৰ আপুনি তাক বাৰান্দাতেই বহিব দিয়ে সেই বন্ধুজনেও আহি আপোনাৰ ঘৰৰ বিষয়ে আপোনাৰ বিষয়ে মোক এটা পৰিচয় দিব কিন্তু এইটো সম্পূৰ্ণ পৰিচয় নহয় সেইবাবে আমাৰ বহু সময়ত আমাৰ এই যে জ্ঞানৰ কোন স্তৰৰ তেওঁৰ জ্ঞান আৰু আন এজন আপোনাৰ বন্ধু আছে যিজনে ডাইনিং ৰুম পৰ্যন্ত যাব পাৰে তেওঁৰ আকৌ সেই ঘৰখনৰ বিষয়ে এটা বেলেগ ধৰণৰ জ্ঞান হ'ব আকৌ যিজনে একেবাৰে তেওঁৰ ব্যক্তিগত কথাও শ্বেয়াৰ কৰে তেওঁৰ বাবে সেই মানুহজনৰ জ্ঞানটো একেবাৰে ইণ্টিমেট ডাইৰেক্ট কণ্টেক্ট এই হল তিনিবিধেই হল সাধাৰণ আমাৰ জ্ঞান এটা হল হোললি ছেপাৰেটিভ নলেজ বাই ইনডাইৰেক্ট কণ্টেক্ট এ নলেজ বাই ছেপাৰেটিভ বাট ডাইৰেক্ট কণ্টেক্ট আৰু এটা হল এ নলেজ বাই ইণ্টিমেট ডাইৰেক্ট কণ্টেক্ট এই তৃতীয় পৰ্যায়ত কিন্তু ইট ইজ ন' লংগাৰ ছেপাৰেটিভ অৰ্থাৎ ছেপাৰেটিভ শব্দটোৰ দ্বাৰা আমি কৈছোঁ জ্ঞানৰ অন্বেষণত দুটা বস্তু থাকে এজন হল নোৱাৰ আৰু এটা হল অবজেক্ট অফ নলেজ অৰ্থাৎ জ্ঞাতা আৰু জ্ঞেয় বস্তু নোৱাৰ এণ্ড দি অবজেক্ট অফ নলেজ এই যে ছেপাৰেশ্যন কৈছে সেই ভাগিনজনৰ বাবে গোলাপ ফুলটো হ'ল অবজেক্ট অফ নলেজ আৰু নোৱাৰ কোন নোৱাৰ হ'ল ভাগিনগণ এই দুটাৰ মাজত ছেপাৰেশ্যন আছে দ্বিতীয়টোৰ ক্ষেত্ৰতো ডেফোডিলৰ ক্ষেত্ৰতো ৱৰ্ডছৱৰ্থৰ ক্ষেত্ৰতো ছেপাৰেশ্যন আছে বাট নট টু ডেট এক্সটেণ্ট সেইবাবে হোললি ছেপাৰেশ্যন নহয় বাট ইট ইজ ডাইৰেক্ট কণ্টেক্ট সেইবাবে তেওঁৰ এইটো ভাৱৰ ফুল হৈছে কিন্তু যেতিয়া আজি মই নিজৰ ব্যক্তিগত যিটো আপোনালোকক মই যিটো নিজৰ ব্যক্তিগত দিলোঁ যে মোৰ বাবে শ্ৰী অৰবিন্দৰ এইটো অলমোষ্ট নাও ইট হেজ বিকাম মাই ইণ্টিমেট ডাইৰেক্ট কণ্টেক্ট
কাৰণ তেওঁৰ জ্ঞানটোকে মই মোৰ জ্ঞান বুলি মই গ্ৰহণ কৰোঁ মই যদি তাৰ আগত যদি মোৰ বেলেগ ধাৰণা আছিল তেওঁৰ ধাৰণাটো পোৱাৰ লগে লগে মই মোৰ নিজৰ ধাৰণাটোক দূৰলৈ দলিয়াই পেলাওঁ হি ইজ so intimate to me আৰু তাৰ যিটো একেবাৰে হাইয়েষ্ট কাইণ্ড অফ জ্ঞান যিটো কৈছে আমি প্ৰফাউণ্ডাৰ ইণ্ডিয়ান চেন্স অফ দি ৱৰ্ড জ্ঞান মই আপোনালোকক একেবাৰে প্ৰথমতে তানসেন আৰু বাইজু বাউৰাৰ ক্ষেত্ৰত কৈছোঁ কৈছে কি হৰিদাসে কি বুলি কৈছিল তানসেনক যে বাইজুক যে ইউ কেনট ডিফিট তানসেন why because Tansen has become music Tansen is not only musician Tansen has become music অৰ্থাৎ তাদাত্ম্য বুলি কয় তাদাত্ম্য শব্দ ক'লে আমি খুব ভয় খাই যাম তাদাত্ম্য মানে হ'ল ইউনিটি ইউনিয়ন একতা কাৰ লগত একতা when object of knowledge and the knower becomes one thing অৰ্থাৎ যেটো তানসেনৰ ক্ষেত্ৰত সংগীত আৰু সংগীতজ্ঞ দুটা মিলি গৈছে আৰু এইটোক ভাৰতবৰ্ষই কয় তাদাত্ম্য জ্ঞান বুলি কয় knowledge by identity identity means knowledge by unity with the object of knowledge তেওঁৰ পৰা আপুনি object of knowledge টোক আপুনি পৃথক কৰিব নোৱাৰে তেণ্ডুলকাৰৰ ক্ষেত্ৰত লতা মংগেশকাৰৰ ক্ষেত্ৰত আপুনি তেণ্ডুলকাৰৰ জীৱনৰ পৰা ক্ৰিকেটটো পৃথক কৰিব নোৱাৰে আপুনি গতিকে ক্ৰিকেটৰ বিষয়ে আপুনি কিতাপ পঢ়ি যিমানেই জ্ঞান নলওক কিয় it cannot be your intimate direct knowledge it is খুব বেছি Wordsworthৰ দৰে it will still be a separative knowledge by direct contact আপুনি জীৱন জোৰা সাধনা কৰিছে PhD কৰিছে কিবা কৰিছে কিন্তু তেণ্ডুলকাৰৰ বাবে ক্ৰিকেট is part of being part of life তেণ্ডুলকাৰ and cricket has become one thing যেটো বাইজুৰ ক্ষেত্ৰত বা আপোনাৰ তানসেনৰ ক্ষেত্ৰত কোৱা হৈছে আৰু এইটোকেই ভাৰতবৰ্ষই কৈছে এ নলেজ বাই আইডেন্টিটি এ নলেজ বাই আইডেন্টিটি এই চাৰিটাই কৈছে যে আপুনি ফিলসফিক্যাল নলেজ যিবোৰ আমাৰ ইন্ডাকশন ডিডাকশন যি ধৰণেই বাকি কক নকক এই চাৰিটাই হ'ল আমাৰ জ্ঞানৰ শ্ৰেণী এই ভাৰতীয় দৃষ্টিভংগীত এই চাৰিটাৰ ভিতৰতেই আমাৰ সমস্ত জ্ঞান আছে এতিয়া এই কথাখিনি মই এটা মাত্ৰ কথা কৈ শেষ কৰিছো এই যে কথাবোৰ কওঁতে আমিতো এই কথাও ক'ব লাগিব যে ভাৰতৰ তাৰ সোৰ্স টেক্সটটো ক'ত আছে সোর্স টেক্সটটো ক'ত আছে এই কথাবোৰ আসলতে আমাৰ সকলো সোর্স টেক্সট হ'ল বেদ বেদৰ পিছত উপনিষদত পোৱা যায় বেদ আৰু উপনিষদৰ কথাই গীতাত আছে সেই একেখিনি কথাই পুৰাণত আন ধৰণে কৈছে আৰু আন আন যিবোৰ আমাৰ ধৰ্মশাস্ত্ৰ আছে ইত্যাদিটো কাৰণ আমাৰ প্ৰত্যেকৰে মন ভিন্ন ভিন্ন গতিকে ভিন্ন ভিন্ন মনক বুজাবৰ বাবে একেখিনি কথাই একংশত বিপ্ৰাহ বহুদাহ বদন্তি গতিকে একেখিনি আৰু এটো কৰিবও লাগিব কাৰণ আমি প্ৰত্যেকে একে ধৰণে কথাটো আমি বুজি নাপাওঁ ঋগবেদত মই ঠিক আপোনালোকক সংখ্যাটো মই ক'ব নোৱাৰিম ঋগবেদত চাৰিটা ভাষাৰ স্তৰৰ কথা কৈছে ইয়াত যেনেকৈ চাৰিটা জ্ঞানৰ স্তৰ ক'লো চাৰিটা ভাষাৰ স্তৰৰ কথা কৈছে আপোনালোকে শব্দ কেইটা কেতিয়াবা কৰবাত শুনিব পাৰে আমি যেটো ভাষাৰে কথা কওঁ ব্যৱহাৰিক জীৱনত in the language of the Rig Veda it is called বৈখৰী বৈখৰী মানে হ'ল wholly separative knowledge by indirect contact বৈখৰী বৈখৰীৰ ওপৰত এটা ভাষাৰ স্তৰ আছে তাক কয় মধ্যমা মধ্যমাৰ ওপৰত আৰু এটা স্তৰৰ কথা ঋগবেদে কৈছে হেতুক কয় পশ্যন্তি পশ্যন্তি মানে কি সংস্কৃতত পশ্যন্তি শব্দৰ অৰ্থ হ'ল টু সি তাত দেখা পায় আমাৰ ঋষিসকলে দেখা পাইছিল সত্য তেওঁলোকক সিয়াৰ বুলি কোৱা হয় দ্ৰষ্টা বুলি কোৱা হয় আৰু একেবাৰে ওপৰত এটা পৰা সোৰ্স বাক বুলি কয় পৰা বাক বুলি কয় পৰা বাক এই চাৰিটা সোৰ্স এই পৰা বাকত কি হৈছে পৃথিৱীৰ সকলো ভাষা আপুনি যদি এই যে লিউমিনিয়াস গ্ৰোথ ইনটু দি হায়াৰ ষ্টেট অফ বিং আপুনি যেতিয়া আনন্দময় কোখলৈ প্ৰমোচন পাব তেতিয়া আপুনি দেখা পাব জাৰ্মান ভাষা ফৰাসী ভাষা মাৰাঠী ভাষা অসমীয়া ভাষা বাংলা ভাষা অল আৰ আইডেন্টিফাইড অল আৰ ইউনাইটেড তাত আপুনি অসমীয়া ভাষা বুলি পৃথক ভাষা এটা বিচাৰি নাপাব আপুনি তাত এটা আপুনি বাংলা ভাষা বুলি পৃথক ভাষা বিচাৰি নাপাব পৰা বাক যেটো সোৰ্স আৰু তাকে আমি অদিতি বুলি আমি কওঁ আৰু সেই সোৰ্সত সকলোবোৰ একে আৰু হেতু কেতিয়া হ'ব যে নলেজ বাই আইডেন্টিটি object of knowledge
আৰু নোৱাৰ দুজন মিলি যাব লাগিব আৰু ভাৰতীয় ভাষাত কয় এইটো তাদাত্ম্য বিজ্ঞান বুলি কয় তাদাত্ম্য বিজ্ঞান মানে নলেজ বাই আইডেন্টিটি ঠিক এইখিনি কথা এতিয়া অলপ বুজিবৰ বাবে বৈখৰী মধ্যমা পৈশ্যন্তী আৰু পৰাবাক এই পৰাবাক যদি আমি বুজিবৰ বাবে আমি শ্ৰী অৰবিন্দৰ অধ্যাত্ম পথৰ সহযোগিনী শ্ৰী মা তেওঁ ইংৰাজীত ইমান সুন্দৰ ব্ৰিলিয়েণ্ট এটা আপোনাৰ বুজাই কৈছে যিটো আমি বুজি পালে চাৰিবিধ জ্ঞানৰ কথাও বুজি পাম এই বৈখৰী মধ্যমা পৈশ্যন্তীৰ বিষয়েও বুজি পাম তেওঁ কৈছে উই কেন থিংক বাই ৱৰ্ডছ হয়নে নহয় বাৰু কওক আমি শব্দৰেও চিন্তা কৰিব পাৰোঁ ইট ইজ কল্ড বৈখৰী when we think by words it is called বৈখৰী it is wholly separative knowledge by indirect contact when we learn only by words অর্থাৎ thinking by words is the বৈখৰী second stage of মধ্যমা what is then মধ্যমা thinking by ideas যেটো ওয়ার্ডসওয়ার্থৰ ক্ষেত্ৰত ডেফোডিলৰ ক্ষেত্ৰত তেওঁ কবিতা লিখিছে thinking by ideas and it is called মধ্যমা আৰু তাৰ ওপৰৰ ষ্টেজটো হ'ল কি পৈশ্যন্তী হ'ল when we think by experience অনুভূতি আৰু অভিজ্ঞতা অনুভৱৰ দ্বাৰা and the পৰাবাক অৰ্থাৎ তাদাত্ম্য বিজ্ঞান when you will be identifying yourself with the পৰাশক্তি then you will be reaching the supreme source সেইটো হ'ল পৰা বিজ্ঞান গতিকে thinking by words thinking by ideas thinking by experience এই তিনিটাৰ ক্ষেত্ৰত জ্ঞানৰ আপোনাৰ তাৰতম্য ঘটিব নে নঘটিব এজনে যদি অকল শব্দৰ দ্বাৰাই চিন্তা কৰিছে তেওঁৰ যিটো একেটা বস্তুৱে অবজেক্ট অফ নলেজ ইজ সেম কিন্তু তেওঁ কেৱল শব্দৰ দ্বাৰা চিন্তা কৰিছে এজনে আইডিয়াৰ দ্বাৰা চিন্তা কৰিছে এজনে আপোনাৰ অনুভূতি অনুভৱ অভিজ্ঞতাৰ দ্বাৰা কৰিছে আৰু এজনে অবজেক্ট অফ নলেজৰ লগত লাইক টানচেন এণ্ড মানে বাইজু becoming identified with the object of knowledge অর্থাৎ musician becoming music with this let me conclude here thank you and namaskar